কালি আমি আৰ্থৰ যেটো লিথোস্ফিয়াৰ আৰু মানে ক্ৰাষ্ট মেণ্টেল এণ্ড কোৰ লিথোস্ফিয়াৰ বুলি ক'লে অকল আপাৰ এৰিয়াটো লিথোস্ফিয়াৰ কয় মানে ক্ৰাষ্ট আৰু আপাৰ পাৰ্ট অফ মেণ্টেল আমি আজি সেইটো ওপৰত এক্সপ্ল'ৰ কৰিম কিন্তু দ্য কম্পজিশ্যন অফ আৱাৰ মাদাৰ আৰ্থ দেট ইজ বেচিকেলি ষ্ট্ৰাকচাৰিং যেটো হয় কোৰ মেণ্টেল আৰু হেৰি ক্ৰাষ্ট এটো বস্তুটো ক্লিয়াৰ হৈছে ন আপোনালোকৰ এতিয়া নেক্সট যেটো কনসেপ্টটো বুজিব লাগে এটো ইন দিস লাইন অফ আন্ডাৰষ্টেণ্ডিং ইজ দ্য কনসেপ্ট অফ এস্থেনোস্ফিয়াৰ এস্থেনোস্ফিয়াৰ শব্দটো শুনিছেনে Have you heard the term asthenosphere before? কি হয় what is the composition এটো কৈ আছে একদম ধুনীয়াকৈ বুজাব গোটে কাৰণ প্লেট টেকটনিক্স বুজিবলৈ হলে asthenosphere কি হয় বুজিব লাগে গোটে মানে আমাৰ আৰ্থকুইকৰ কথা বা প্লেট বাউণ্ডাৰী ইন্টাৰেকশন এই কথাখিনি গোটেখিনি আছে ফটাফট ক্লিয়াৰ হৈ যাব so এটো বেসিক্যালি what is the nature of this material or what is the nature of this term মানে এটো সলিড হয় লিকুইড হয় কেনেকুৱা হয় কি হয় অলপ লিকুইড আছিল নেকি এস্টেনটো এটো एक्चुअली সলিড নহয় লিকুইড নহয় ইট ইজ লাইক সফট প্লাস্টিক জেলি টাইপ মানে অলপ সো এটো কি হয় ইট ইজ দা মানে সফট প্লাস্টিক লেয়ার অফ মেন্টেল মেন্টেল মানে স্ট্রাকচারটো এনেকুৱা হয় আমাৰ আমি জানো আমাৰ যেটো কন্টিনেন্টাল ক্রাস্টটো ঠিক থাকে আৰু ওসিয়ানিক ক্রাস্টটো থিন থাকে ঠিক আছে এটো আমাৰ ক্রাস্ট ঠিক আছে this is our crust layer এটো হৈছে কন্টিনেন্টাল ক্রাস্ট এটো হৈছে ওসিয়ানিক ক্রাস্ট ইয়াৰ ওপৰত ইয়াৰ তলত আমাৰ there is a ইয়াৰটো মেন্টেল হয় কিন্তু মেন্টেলটো তলৰ পাৰ্টটো এখিনি তলৰ যিখিনি এৰিয়া আছে মানে লোৱাৰ পাৰ্ট অফ দা মেন্টেল মানে আপাৰ এটা ৰিজন মানে আমি ক'ব পাৰো যে ইট ইজ লাইক এ সেমি সলিড সেমি লিকুইড স্টেট এইটোক কয় এইটোক এস্থেনোস্ফিয়াৰ বুলি কয় actually it is এটোৰ ওপৰতে ক্রাস্টটো মুভ হৈ থাকে ইটস লাইক মানে ইট ইজ অন এ কাইন্ড অফ মানে পানীৰ ওপৰত নহয় এটা মানে স্টিকি প্লাষ্টিকি মেটেৰিয়েল এটাৰ ওপৰত ঘূৰি থকাৰ কাৰণে মানে আমাৰ যেটো ক্রাস্টাল মুভমেন্ট এটো শুনিছে সেকেন্ড অফ প্লেট টেকটনিক্স বেসিক আইডিয়াটো কেতিয়াবা আপোনালোকে পাইছে যে আমাৰ ইন্ডিয়াখন এখন প্লেট হয় এনেকে ইউৰোপত প্লেট আছে এইটো খুন্দা লাগে আমি তো এইবিলাক কালি কোনবা এটা ক্ষেত্ৰত কৈছিলো প্লেট বাউণ্ডাৰী ইন্টাৰেকশনৰ কথা ফল্টিংৰ কথা হওঁতে সো এই পোৰশনটো আৰু এখিনি মানে যেটো আমাৰ মেন্টেলৰ আপাৰ লেয়াৰটো আপাৰ পোৰশন অফ মেন্টেল ইজ কল্ড এস্থেনোস্ফিয়াৰ আৰু তাৰ মানে যেটো ইয়াৰ একদম মানে একদম ওপৰৰ যেটো পোৰশন হয় ওপৰৰ পোৰশনটো ইট ইজ লাইক যত ক্রাস্ট আৰু এটো মানে কো টার্মিনাস হৈছে বা অকমান মানে ইন্টারসেকশন হৈছে দ্যাট ইজ ইউ ক্যান সে সলিড এফালে এটো সলিড মেন্টেল আৰু এফালে এটো সলিড পার্ট অফ এস্থেনোস্ফিয়ার আমি যে যেটো লিথোস্ফিয়ার কৈ থাকো আমাৰ মানে আমি যেটো মাটি বুলি ফিল কৰো হেতু একচুয়ালি ইট ইজ কম্পোজ অফ দা ক্রাস্ট প্লাস দা solid part of asthenosphere and this lithosphere lith শব্দটো পাইছে লিথ মানে রক বা স্টোন so এই বস্তুটো লিকুইড মেন্টেলৰ ওপৰত এনেকে মুভ কৰে that is how all the tectonic activities happen so this is what the idea of asthenosphere is so we can say that around 70 কিলোমিটাৰ মানলৈকে তো আমি জানো যে আমাৰ কন্টিনেন্টাল ক্রাস্ট আছে তাৰপৰা এটা পোৰশন সলিড পাৰ্ট অফ দা মেন্টেল সো আমি এভাৰেজ ক'ব পাৰো বিকজ ওসিয়ানিক ক্রাস্টটো থিকনেসটো কম কালি আমি কৈছিলো 5 টু কিমান কিলোমিটাৰ কৈছিলো around 5 to 10 কিলোমিটাৰছ বুলি কৈছিলো ন ওসিয়ানিক ক্রাস্টৰ থিকনেসটো কিমান কৈছিলো 5 কিলোমিটাৰ
5 kilometer. So কি হয় মানে from around 70 kilometer to around 250 kilometer, it is the asthenosphere. Asthenosphere. Okay, মেণ্টেলৰ একদম ওপৰৰ পৰ্চনটোক কয় asthenosphere. So ইয়াতে কি থাকে, it is basically certain pockets, মানে এই যেটো liquidy এৰিয়াটো, it is pockets of heat, মানে pockets of heat chambers, বা তাতে মানে basically কি হয়, because of radioactive actions মানে কিছুমান radioactive materials থাকে, like say your এইবিলাক মানে আমাৰ uranium এনেকুৱা জাতীয় whatever যিবিলাক এলিমেন্টৰ ৰেডিও এক্টিভিটি থাকে, যাৰ নিউক্লিয়াছে মানে নিউক্লিয়াছৰ পৰা নিউট্ৰন মুভ কৰে, so that results in formation of হেৰি মানে হিট জোন ক্ৰিয়েট হয়, সেইটোৱে আমাৰ মানে এনাৰ্জিটো দিয়ে ওপৰৰ প্লেটখিনি মুভমেন্টৰ কাৰণে, ঠিক আছে। so there is radioactive decay and so it creates certain slow, এই radioactive decay হোৱাৰ কাৰণে তাতে এই মেণ্টেল লেয়াৰটোতে slow convectional current create হয়, slow convectional current, মানে convectional current আমি কাহিনীত কি কৈছিলো, convection is a phenomena that happens with fluids মানে liquid আৰু gas, হয় না, য'তে গৰম বা heat transfer টো হয় by movement of the particles itself. so এই বস্তুটো আমি ইয়াতো asthenosphere-টো দেখা পাওঁ। so আমি যে আপোনালোকে কেতিয়াবা ভলকেনো চেলকন হলে ৰঙা যেটো ওলাই মেগমা, this মানে এই জায়গাটো যিখিনি লিকুইডি পাৰ্টিকলস ওলাই মেন্টেলৰ পৰা, that is called the magma ইয়াতে আছে। কিন্তু again আমাৰ research is very experimental in this regard because sorry মানে theoretical in this regard because experimental research ইমান বেছি হোৱা নাই এইবিলাকত, we cannot look at things at great depth. So মানে আমাৰ এটা নয়ন আহিছে, গীতাঞ্জলি আহিছে, মই আকৌ আই উইল ৰিপিট দিস আইডিয়া ভেৰি ব্ৰিফলি। মই এইটো কথা আমি কালি মানে ক্ৰাষ্ট আমাৰ আৰ্থৰ ষ্ট্ৰাকচাৰটো কি কৈছিলো, there is crust, there is mantle and there is core. ক্ৰাষ্টটো বহুত কম ঠিক হয় কম্পেয়াৰ্ড টু মেণ্টেলটো বহুত বেছি ঠিক হয় ন, মনত আছে নে কালি আমি আলোচনা কৰিছিলো সেইটো? Yes sir, মেণ্টেলটো বিৰাট ঠিক হয় followed by core and crust is hardly 1%. so এটোত কি হয়, আমি এটা কনসেপ্ট এটা শিকি আছো asthenosphere is like a plasticky or মানে জেলি টাইপ এটা মেটেৰিয়েল হয়, আমাৰ ক্ৰাষ্টৰ ঠিক তলতে থাকে, মানে আপাৰ পাৰ্ট অফ দা মেণ্টেল, একদম যেটো জেগাত মানে মেণ্টেলটো আৰু ক্ৰাষ্টৰ লগত জইন মানে লিংকটো হৈছে বাউণ্ডাৰী ৰিজনত, সেইটো পাৰ্টত মেণ্টেলটো অলপ সলিড হয়, হা ৰিলেটিভলি সলিড। তাৰ পিছত এই লেয়াৰটো আহে asthenosphere, যেটো মানে কাইন্ড অফ লিকুইডো নহয় সলিডো নহয়, ইট ইজ ইন মানে ইন্টাৰমিডিয়েট আৰু সলিড লিকুইডৰ ইন্টাৰমিডিয়েট ফেজ এটা। আৰু তাৰ পিছত আমি পাওঁ সলিড যেটো, কাৰণ তললৈ গলেতো প্ৰেছাৰ বিকামস ভেৰি ডমিনেন্ট, সো তললৈ মেণ্টেল অলসো বিকামস সলিড। সো এই যেটো asthenosphere ৰিজন, দিস ইজ দ্য ৰিজন ৱেৰ অল আৱাৰ ৰেডিঅ'এক্টিভ এক্টিভিটি, যেটো কাৰণে আমাৰ ভলকেনো চেলকেনো হয়, এইবিলাকৰ কাৰণে ইয়াতে মানে গোটেই মেকানিক্যাল হেৰিটো মানে সৰি কেমিক্যাল ৰিঅ্যাকশনস বিলাক ইয়াতে হয়, ৰেডিঅ'এক্টিভ ৰিঅ্যাকশনস বিলাক ইয়াতে হয়, যেটো কাৰণে আমি আমাৰ ওপৰত মানে ইউ ক্যান ইমাজিন না, গোটেই পৃথিৱীখনৰ যিখিনি আমাৰ আৰ্ট সাৰফেস আছে বা ওচিয়ানিক ক্ৰাষ্ট আছে, সেইবিলাক এটা মানে প্লাষ্টিকি মেটেৰিয়েল এটাৰ ওপৰত মুভ হৈ থাকে এনেকে। সো হেতুৱেটো আমাৰ ভূমিকম্প ভলকেনো চেলকেনো সবৰ কাৰণে that becomes the driving force. গম পাইছেনে কথাটো? অকমান আইডিয়া লগাব পাৰিছেনে? Asthenosphere কাৰণে মানে that is where the like মানে এপিসেন্টাৰটো আপুনি কৈছে যে না এপিসেন্টাৰ সেইবিলাক শব্দলৈ নাযাব এতিয়া, মই এটা বেসিক আইডিয়া কলো, এখন আপুনি যদি গ্লোবটো ভাবে, গ্লোবটোৰ যেটো মানে ক্ৰাষ্টটো যেটো আছে, ক্ৰাষ্টৰ তলত এটা প্লাষ্টিকি লেয়াৰ এটা থাকে, মেণ্টেলটো তলফালে মেণ্টেলটো সলিড হয় অলপমান মানে around 250 কিলোমিটাৰ তললে, কিন্তু মেণ্টেলটো ইমিডিয়েটলি মেণ্টেলটো অলপমান মানে কাইন্ড অফ সেমি লিকুইড ষ্টেটত থাকে, প্লাষ্টিকি ষ্টেটত থাকে, হা লিকুইডো নহয়, গম পাইছে না? সো এই ষ্টেটটো সব আমাৰ ভলকেনিক, আমি মেগমা সেগমা যে ওলাই ভলকেনোত যে একদম যে কিছুমান যে পানী হেৰি নিচিনা ওলাই নাই, জুলীয় এটা হেৰি এটা ওলাই নাই, গৰম ভাপ দেখিছে নাই ভলকেনৰ? মল্টেন হয় বস্তু, সেইটো বেসিক্যালি মল্টেন লাভা যেটো, সেইটো বেসিক্যালি that is coming from the mantle, মানে that is coming from the asthenosphere. ওকে, মেণ্টেলৰ আপাৰ পৰ্চনটো সেইটো asthenosphere বুলি কয়, মানে
ইয়াত আমি এইটো কথা কৈছো যে ইট ইজ দা মানে যেটো আমি মানে সলিড একচুয়ালি লিথোস্ফিয়াৰ বুলি যেটো কওঁ লিথোস্ফিয়াৰ মানে অকল ক্ৰাষ্টেই নহয় একদম আপাৰ পোৰ্শন অফ দা স্থেনোস্ফিয়াৰ ইজ অলসো পাৰ্ট অফ দা লিথোস্ফিয়াৰ ঠিক আছে সো এইখিনিতে আমাৰ গোটেই ভলকেনিক এক্টিভিটি গোটেইখিনি হয় ঠিক আছে সো এইখিনিত যিবিলাক স্লো মুভমেন্ট হয় ইয়াতে মুভমেন্ট বিলাক হয় ডেটুইট আমাৰ আমি কালি ওয়ার্পিং আপ ওয়ার্পিং ডাউন ওয়ার্পিং এর কথা যিখিনি আমি পঢ়িছিলো যে ওভারলাইং যেটো লিথোস্ফিয়ার তাতে যিমান টেকটনিক এক্টিভিটিজ হয় বা যিমান জেনারেল ডিফর্মেশন অফ দা আর্থ সারফেস ইট ইজ বিকজ অফ এক্টিভিটিজ ইন দিস রিজন কল্ড এস্থেনোস্ফিয়ার এটো দ্যাট শুড বি ক্লিয়ার সো আমি যদি মানে এটোটো দিস ইজ পার্ট অফ জিওলজি এটা সাবজেক্ট আছে ন জিওলজি now we are going to the domain of geology or geologically যদি আমি চাও যে তেতিয়া হলে লিথোস্ফিয়ার টু কি বেসিক্যালি ইট ইজ দ্য রিজিড লেয়ার just above the asthenosphere so asthenosphere is where all the মানে powering activity is happening বা মানে যেটো মানে main driving force is happening বা creative and destructive forces are happening আৰু কিহৰ ওপৰত act কৰে লিথোস্ফিয়াৰৰ ওপৰত act কৰে so মই আপোনালোকক বিচাৰিছো এটো জনাটো যে ক্ৰাষ্ট কি হয় লিথোস্ফিয়াৰ কি হয় স্থেনোস্ফিয়াৰ কি হয় মেন্টেল কি হয় এই ডিস্টিংশনটো ক্লিয়াৰ হৈছে নে নাই মনত Yes, sir. মানে ইট ইজ লাইক ইউৰ হট এটা মানে হেৰি এটা ঘূৰি আছে মই কেনে গ্ৰাফ এটা ডায়াগ্ৰাম এটা দেখাই দিলে আৰু ক্লিয়াৰ হৈ যাব আপোনালোকৰ So observe this. This এই ওপৰৰ যেটো এটো লিথোস্ফিয়াৰ একদম এই ইমিডিয়েট এটো মেন্টেল হয় এখিনি মানত মাজত এৰিয়াটো এই স্থেনোস্ফিয়াৰ লিখা আছে তাৰ তলতে মেন্টেল এটো মেন্টেলে হয় স্থেনোস্ফিয়াৰ ইজ অলসো পাৰ্ট অফ মেন্টেল অনলি এটো স্থেনোস্ফিয়াৰ ইজ পাৰ্ট অফ মেন্টেল অনলি ইট ইজ আপাৰ পাৰ্ট অফ যেটো মানে মেন্টেল দ্যাট ইজ কল্ড স্থেনোস্ফিয়াৰ তাতে কিছুমান এইবিলাক কনভেকশন কারেন্ট হয় এইবিলাক হয় এইবিলাক কিয় হয় because of radioactivity is a driving force তাতো সূৰ্যৰ লাইট নপৰে তাত কেমিক্যাল অ্যাকশনৰ কাৰণে হ'ব সো কনভেক্টিভ কারেন্ট হয় কারেন্ট মানে কি কৈছিলো কালি আমি ভাৰ্টিক্যাল মুভমেন্ট হয় না সো ভাৰ্টিক্যাল মুভমেন্ট অফ দ্য লিকুইড লাভা or liquid মানে semi liquid যেটো মেটেৰিয়েল থাকে হেতুৰ কাৰণে it creates the condition for movement of your plates that is how the deformation in the Earth's lithosphere takes place clear তে গম পাইছা ন বস্তুটো কি হয় এইবিলাকক সাবডাকশন জোন বুলি কয় এটো যেটো যত দেখিছে ন সাবডাকশন জোন মানে যত এটা আৰ্থৰ প্লেটে ইটো প্লেটৰ লগত খুন্দা খাই তলত এটা ইটোত সোমাই গৈছে সো জেনাৰেলি এইখিনি জায়গাত মাউন্টেইনস ফৰ্ম হয় এটো ডাইভাৰজেন্স এটো দুটাত ফাট মালি গৈছে ফাট মেলি যোৱাটো এটো মিড ওচিয়ানিক ৰেজ যে দেখিছে এটো ফাট মেলি পেলাই আটলান্টিকৰ মাজত এনেকুৱা আছে সো তাৰ মাজৰ পৰা লাভা ওলাই আহে সো এটো এটা ডেষ্ট্ৰাকটিভ এটোৱে আৰ্থৰ ক্ৰাষ্টটো ডেষ্ট্ৰয় কৰে সৰি ক্ৰিয়েট কৰে এটো নতুন নতুন ক্ৰাষ্ট ক্ৰিয়েট কৰে এটো ডেষ্ট্ৰাকটিভ এই যেটো আমাৰ সাবডাকশন হয় ন হেতুটো ক্ৰাষ্ট ডেষ্ট্ৰয় হৈ যায় ন সো আমি বেসিক্যালি দা আইডিয়া ইজ কি বা যেটো আমাৰ এক্টিভিটি আমি লং পিৰিয়ড দেখা পাম লং পিৰিয়ড যদি চাও যে দেয়ার ইজ কনস্ট্যান্ট ক্রিয়েশন এন্ড ডিস্ট্রাকশন অফ আর্থস ক্রাস্ট and that is aided by the radioactive activities that is happening in the asthenosphere of the mantle to keep this concept in head and from that we can move ahead so আমি যেটো প্লেট টেকটনিক্সৰ কনসেপ্টটো কম প্লেট টেকটনিক্স আচ্ছা ইয়াতে প্ৰথম প্লেটৰ কথাটো আহিব তাৰ আগতে আমি টেকটনিক্স শব্দটো কি হয় এটো বুজিছো টেকটনিক্স what is the meaning of tectonics
এটো আহিছে আমাৰ টেকটন শব্দৰ পৰা, গ্ৰীক শব্দ হয়। টেকটন মানে হৈছে বিল্ডিং, টু বিল্ড হা। সো স্যার হেৰি অহা নাই স্যার, স্ক্রিন অহা নাই স্যার। okay, I can get you. Okay, so tectonics মানে হৈছে building. Okay, so plate tectonics মানে it is talking about building through plates. So plates মানে আমি এটাটো গম পাইছো যে আমাৰ যেটো লিথোস্ফিয়াৰ হয়, আৰ্থৰ যেটো লিথোস্ফিয়াৰ হয়, লিথোস্ফিয়াৰ মানে that মানে the crust as well as the upper solid portion of the asthenosphere, that is actually divided. গোটেই পৃথিৱীখনতে এটো ছিন্ন বিচ্ছিন্নকে মানে খণ্ড খণ্ডকে মানে বস্তুটো ভগোৱা আছে। সো এই বস্তুটোৱে ইটো খুন্দা খুন্দি মাৰি পেলাই বা ইটোৰ লগত খুন্দা মাৰি ক'বাত নতুনকে ক্ৰাষ্ট মানে ডেড হয় বা মানে ডেষ্ট্ৰয় হয়, বা ক'বাত হয়তো স্প্ৰেড হৈ পেলাই নতুনকে আকৌ লাভা ওলাই, লাভাটো আকৌ ঠাণ্ডা হৈ পেলাই নতুন ক্ৰাষ্ট ফৰ্ম। সো দিস ইজ দ্য বিল্ডিং এক্টিভিটি দ্যাট হ্যাপেন্স। আপোনালোকেতো কেতিয়াবা শুনি পাইছে ন, শুনা পাইছে যে আমাৰতো আগতে এটা কণ্টিনেণ্ট আছিল, ছুপাৰ কণ্টিনেণ্ট পেনজিয়া বুলি কয়, যে গোটেইখন মানে এতিয়া যেটো মডাৰ্ণ আফ্ৰিকা, দ্যাট ৱাজ দ্য অনলি প্লেচ ৱেৰ the whole landmass of this world was. গোটেই ল্যান্ডমাসটো তাতে আছিল। তাৰপিছত হেতু পেনজিয়াৰ পৰা ইফালে ইউৰোপৰ ফালে এটা ভাগ গ'ল, এফালে এটা ভাগ আফ্ৰিকা ফালে গ'ল। তাৰপিছত আকৌ লাহে লাহে ইণ্ডিয়ান প্লেটটো এনেকে আহিলে, বেলেগ নৰ্থ আমেৰিকা সাউথ আমেৰিকাও এনেকে সেপাৰেট হৈ গ'ল। এটো কেতিয়াবা আপোনালোকে ডিসকভাৰী চাইছে না এই কথাটো? হয় স্যার। এটো চাইছে ন? আমাৰ হিমালয় য'ত আছে, একচুয়ালি ইণ্ডিয়াৰ মেপখন যদি আপোনালোকে চাই আৰু ওপৰৰ চাইনা বা ইফালে ইউৰোপৰ ফালে চাই, সেই that region was there was a sea in between. সি খনৰ নাম আছিল, এতিয়া যেটো আমাৰ মেডিটেৰেনিয়ান সি, হেতু কন্টিনিউ এফাললৈকে সাগৰ আছিলে হা। আমি look at this map. So ইয়াতে আমি যেতিয়া চাওঁ, বস্তুটো কৈ আছো যে এখন ইণ্ডিয়া, এফালে চাইনা বা ইউৰেছিয়ান প্লেট আছিলে, এনেকে ইণ্ডিয়ান প্লেটখন আহি আছিলে। এই মাজত এখন সাগৰ আছিলে, এখনৰ নামটো কি আছিলে অৰিজিনেলি? টেথিছ চি বুলি কয়, টেথিছ চি, TETHYS. So Tethys Sea was the border between, or that was lying between India or Indian plate and Eurasian plate. তাৰপিছত লগ লাগি Tethys Sea got submerged and the Himalayas were created. Himalaya to by the মানে হেৰি কনভাৰ্জেন্স অফ ইউৰেছিয়ান প্লেট, এইখিনি এইফালে আপোনালোকে ওকে, ইয়াততো আপোনালোকে মেডিটেৰেনিয়ান সিখন দেখা পাইছে ন? I hope you can see where the Mediterranean Sea is. এটা দেখা পাইছে? Is similar on this line only, there was a sea in this region where Himalaya is right now. So এটো submerged হৈ আছে। আৰু ঠিক সিমিলাৰলি আপোনালোকে এইফালে ইজিপ্তৰ ফালে চাওক, ইজিপ্ত সুদান এইফালে এটা গ্ৰেট আফ্ৰিকান ৰিফ্ট ভেলি এটা আছে। সো ইয়াতে কি হৈছে, এটুত ডাইভাৰজেন্স হৈ আছে। এতিয়া এটা সময়লৈ এনেকুৱা হ'ব, এই ইয়াৰ মাজত সাগৰখন মানে এই জেগাটো ওলাই যাব, এই যেটো ইজিপ্তৰ মাজত বা সুদান এইফালে সাউথ আফ্ৰিকা, সৰি সাউথ সুদান, ইউগান্ডা, এইফালে গ্ৰেট লেকস বিলাক য'ত আছে, এটো একচুয়ালি there is this মানে divergence happening. So eventually এটো গৈ পেলাই মানে separate landmass হৈ যাব, আফ্ৰিকা will be divided further. ঠিক আছে? So এইবিলাক কিয় হৈ আছে? Because of the movement that is happening in Earth's lithosphere, because lithosphere is divided into various plates and these plates are moving on top of the asthenosphere,
and that is how our continents are getting created or our landmass are getting created. মানে কোবাত ক্ৰিয়েশ্যন হৈছে, কোবাত ডিষ্ট্ৰাকশ্যন হৈছে। ইয়াতেতো আমাৰ ডিষ্ট্ৰাকশ্যন হৈ গ'ল এই হেৰিয়ত ইণ্ডিয়া আৰু এইফালে ইয়াত তেথিচি যেতিয়া এনেকে তাৰ মাজৰ ক্ৰাষ্টটো সোমাই থাকিলে, চ' আমাৰ বস্তুটো চিধা চিধি হিমালয় হৈ গ'ল। কিন্তু আমি যদি এইফালে আফ্ৰিকা কি এইফালে যদি চাওঁ সাউথ আমেৰিকাত কি হয়? সাউথ আমেৰিকাত হিয়াৰ ইউ হেভ দ্য এণ্ডিছ মাউণ্টেইন, হা, এণ্ডিছ মাউণ্টেইন আছে। এইফালে নাজকা বুলি এখন প্লেট আছে, সেইখন মানে অচেনিক প্লেচ, মানে হেৰি হয়, ডেনচিটি বেছি, চ' তাৰ তলত সোমাই যায়। আৰু এইফালে ইউ হেভ দ্য এণ্ডিছ মাউণ্টেইনছ ওপৰত ক্ৰিয়েট হৈছে। চ' ক'ৰবাত য'ত প্লেট বিলাক এনেকে খুন্দা লাগি বোলে এখন সোমাই গৈছে, তাৰমানে ক্ৰাষ্ট ইজ গেটিং ডেষ্ট্ৰইড। ক'ৰবাত প্লেট বিলাক এনেকে স্প্ৰেড হৈ গৈছে, মানে মাজৰ পৰা মল্টেন লাভা ওলাই গৈছে, এণ্ড দেট ইজ হাউ ইয়ৰ new crust is created. So এনেকুৱা building and destruction activity is going on at a scale we cannot imagine, because it is happening very slowly. In our lifetime, it appears that everything is static, but it is not the case. Everything is very dynamic. Are we, মানে এখিনলৈকে ঠিকে আছে না? বুজি পাইছে না? কিবা ডাউট? No doubt না? There are 3 types of plates. এটাটো হৈছে আমাৰ কন্টিনেন্টাল প্লেট, মেজৰলি য'ত মানে কন্টিনেন্ট আছে। এটা হৈছে অচিয়ানিক প্লেট, য'ত অচিয়ানিক ক্ৰাষ্টটো আছে, অচিয়ানিক প্লেট। আৰু থাৰ্ডটো হৈছে হাইব্ৰিড, মানে পাৰ্টলি অচিয়ানিক এণ্ড পাৰ্টলি কন্টিনেন্টাল। ঠিক আছে? আৰু ইয়াৰ মাজত যিটো ইণ্টাৰেকশ্যন হয় সেইটো 3টা টাইপত হয়। 3টা টাইপত কেনেকুৱা ইণ্টাৰেকশ্যন হয়? এটাটো আমি অলৰেডি ক'লো যে যিটো ডাইভাৰ্জেণ্ট ইণ্টাৰেকশ্যন, ডাইভাৰ্জেণ্ট বা স্প্ৰেডিং টাইপ, মানে এক্সাম্পল ইজ ইয়ৰ মিড এটলান্টিক ৰিজ। এক্সাম্পল যদি দিব লাগে, মিড এটলান্টিক ৰিজ। আমি যদি এনেকে মেপখন চাওঁ, এগেইন লুকিং এট দ্য মেপ, ইয়াতে আমি যদি এইটো ৰিজনত আছে, দেখিছেনে? এটলান্টিক অচিয়ানৰ মাজত আছে, মানে অবভিয়াছলি অচিয়ানিক ক্ৰাষ্ট হয়, বাট দ্য আইডিয়া ইজ মানে ইয়াৰ মাজত সাগৰৰ তলত এনেকে প্লেটটো, there is spreading of plate, so there is creation of new crust going inside. So divergence হৈছে ন, there is divergence, spreading হৈছে, সেইটো কাৰণে মানে that is the type of plate boundary interaction. ইয়াতো অচিয়ানিক প্লেট দুইটা, but there is divergent activity. তাৰপিছত second type of interaction is convergent. কনভাৰ্জেন্টতো 2টা টাইপৰ হ'ব পাৰে। এটা হৈছে কন্টিনেন্টাল। যদি 2টা কন্টিনেন্টাল প্লেট হয় তেতিয়া কি হ'ব? আপোনাৰ লিখাখিনি অহা নাই তাৰমানে। আহিব। কন্টিনেন্টাল ইন্টাৰেকশ্যন যেতিয়া কনভাৰ্জেন্স হ'ব, যদি কন্টিনেন্টাল ইন্টাৰেকশ্যন হয়, যে মানে এটা প্লেট কন্টিনেন্ট, ইটো প্লেট কন্টিনেন্ট, তাৰমানে কি ডেনচিটি অফ বোথ দ্য প্লেটছ আৰ সিমিলাৰ, সো এটাও ইটোৰ তলত সোমাই নাযায়, সো তেতিয়া কি হ'ব? there will be result is collision. মানে collision হোৱা মানে খুন্দা খাব আৰু এফালে এনেকে ফল্ড মাউন্টেন ক্ৰিয়েট হ'ব। ঠিক আছে? ফল্ড মাউন্টেন ক্ৰিয়েট হ'ব বা মানে হয়তো ডিষ্ট্ৰাকটিভ হেৰি বহুত বেছি ডিষ্ট্ৰাকশ্যন হ'ব, হয় না? কিন্তু এটা হৈছে যদি কন্টিনেন্টাল আৰু অচিয়ানিক যদি ইন্টাৰেকশ্যন হয়, কন্টিনেন্টাল অচিয়ানিক যদি ইন্টাৰেকশ্যন হয়, তেতিয়া কি হ'ব? বিকজ অচিয়ানিক প্লেটছ আৰ ডেনচিটি বেছি নে কম থাকে কন্টিনেন্টালতকে? বেছি থাকে। ডেনচিটি বেছি থাকে, সেইটো কাৰণে অচিয়ানিক প্লেটছ উইল সাবডাক্ট, এইটো সাবডাক্ট হোৱা বুলি কয়। সো অচিয়ানিক প্লেট আৰু কন্টিনেন্টাল প্লেটৰ ইন্টাৰেকশ্যন হ'লে দেয়াৰ উইল বি সাবডাকশ্যন। ইটোৱে সিটোৰ তলত সোমাই যাব, এণ্ড দেট উইল এগেইন
আমি হেতু এন্ডিছৰ এক্সাম্পলটো দেখিলো নাজকা যেটো প্লেট আছে সাউথ আমেৰিকা নাজকা প্লেটটো ওচিয়ানিক প্লেট আৰু সাউথ আমেৰিকাৰ প্লেটটো এটো কন্টিনেন্টাল প্লেট এটা সোমাই যায় এনেকে তলত সোমাই যায় স্যাৰ ইয়াৰ তলত ক্ৰাষ্ট ডিস্ট্ৰাকশন হয় আৰু মাউন্টেন হয় এটা পুষ্টটো ওপৰলে পাবই সো দ্যাট ক্ৰিয়েটস দ্য এন্ডিছ মাউন্টেন কিন্তু আমি দেখা পাওঁ যে যিবিলাক ইয়ং ফোল্ড মাউন্টেনস আছে ন বেছিকৈ ফোল্ড মাউন্টেনস সেইবিলাক মানে কন্টিনেন্টাল কলিজনতে ক্ৰিয়েট হয় দুইটা ফালৰ পৰা ফোৰ্সটো আহে হয় না টেনজেনশিয়াল ফোৰ্স আহে ন কালি কৈছিল না টেনজেনশিয়াল ফোৰ্স ৰেডিয়েল ফোৰ্স মনত আছে ন ডায়াষ্ট্ৰফিক আৰু এফালে মানে ইউৰোজেনেটিক আৰু কি আছিল অৰোজেনিক আৰু ইউৰোজেনিক it takes time but conceptually বস্তুটো এটোৱে একে মানে প্লেট টেকটনিক্স বুজি পালে কোন ফালৰ পৰা ফোৰ্স আহিছে কেনেকে ক্ৰিয়েট হৈছে এটো বুজি পালে হৈ গ'ল third type of interaction that happen is the transform boundary interaction এটোৰ এক্সাম্পল যদি আমি চাব লাগে তেতিয়া হলে সেন্ট এন্ড্ৰিয়াছ ফল্ট আছে আমাৰ সাউথ আমেৰিকাত সেন্ট এন্ড্ৰিয়াছ ফল্ট যেটো কাৰণে ক্যালিফোৰ্নিয়া ৰিজনটো বহুত বেছি আৰ্থকুৱেক প্ৰোন হয় তাৰপিছত এই মাজতে যে ভূমিকম্প হৈ গ'ল হেৰিয়ত টাৰ্কিত হৈছিল মৰক্কোত হৈছিল হেতু দ্যাট ইজ অলসো বিকজ অফ ট্ৰান্সফৰ্ম বাউন্ডাৰী ইন্টাৰেকশন মানে টাৰ্কি ইজ ভেৰি মানে টাৰ্কিত এটা নৰ্থ এনাটলিয়ান ফল্ট আছে নৰ্থ এনাটলিয়ান ফল্ট so that makes Turkey very prone to earthquakes now question is what is the difference transform boundary interaction to ki hoy etu mane ki hoy ami to eta type kolu jot direct collision hoy aru etu upore jabo pare ba jodi density itu hitur kom beshi hoy tel subject no pare eta ako eneko interaction ho pare je duita ase kintu hiotor movement to eneke hoise eneke hua nai eneko type interaction hoise kom beche na mane fault to ase edutar majot there is a fault and the in boundary interacting in this manner মানে এই টাইপৰ হৈছে সো এই টাইপৰ হলে কি হ'ব হেতু ট্ৰান্সফর্ম বাউন্ডারি ইন্টারেকশন সো বেসিক্যালি এইগিটা টাইপৰ ইন্টারেকশন হ'ব পাৰে ইদাৰ খুন্দা হ'ব পাৰে নহলে ফোর্সটো হয়তো যদি মানে ৰেডিয়েল ফোর্স আছে এফালে মুভমেন্ট কৰা তেতিয়া হলে that creates a different type of interactions between plate but these are the types of interactions that actually changes the land surface and that is how we see the change in the crust or lithosphere changes দেখা পাওঁ so these are the three types of interactions পৰীক্ষাত হয়তো আহিব পাৰে যে এইগিটা মেজৰ লাইক মই এতিয়া কলো যে আমাৰ এন্ডিছ মাউন্টেনৰ কথাটো নৰ্থ এনাটলিয়ান কথাটো তাৰপৰা ক্যালিফোৰ্নিয়া যেটো ট্ৰান্সফর্ম বাউন্ডারি ইন্টারেকশন হেতু এক্সাম্পল বুলি দিব পাৰে যে কোনটো টাইপৰ ফল্ট হয় হেতু সেন্ট এন্ড্ৰিয়াছ ফল্টটো হেতু ট্ৰান্সফর্ম বাউন্ডারি Basically, the thing is ki gote prithibikhon eneko plates ase goal নহব পাৰে কবাত এনেকুৱা হ'ব পাৰে কবাত এনেকুৱা হ'ব পাৰে কোনবা shapeless হ'ব পাৰে কথাটো হল কি এই দুটাৰ মাজত ইন্টাৰেকশন টো কেনেকুৱা হৈ আছে হেতুই ডিটাৰমাইন কৰিব how your মানে হেৰি ইন্টাৰেকশন মানে এটো কেনেকুৱা হৈছে আৰু সবটো সবৰ লগতে লাগি আছে ন কাৰণ মাজত কবাত হয়তো অকমান গ্যাপ থাকিব এনেকুৱা নহয় যে মানে লাভা কবাত একদম পুৰা এটা জায়গাত অকল লাভা ওলাই আছে volcanic eruption কিছুমানত লাইভ volcano হৈ থাকে but still plates will always be in interaction with each other and that interaction can be at many levels এটা আমি তো আপোনালোকে শুনা পাইনে the Himalayas they are rising by 4 centimeter every year you know that na every year Himalaya is rising 4 centimeter নহয় জানো হয় স্যার Also, it's rising. Right. So কিয় হৈছে হেতু because of the plate boundary interaction between the Eurasian plate and Indian plate so etu again plate tectonics er kotha aru hetu karone apanlake eta yate aru eta kotha kison economic geography kothao gom pao pari amar jibilak mane petroleum reserves kot pao basically jot mane marine origin or jibilak ase marine origin jibilak crust hoy hebilakot petroleum reserves ami beshi pao because mass decompose hoy tarpra mane hetu type of carbonot ami mane এটো বেছি পাওঁ আৰু যিবিলাক আমাৰ কন্টিনেন্টাল মানে গছগছনি ডেট হৈ পেলাই যেটো হয় হেতু কোল সোল এবিলাক ৰিজাৰ্ভস পাওঁ সো আমাৰ এতিয়া ইয়াত ডিগবৈ সিগবৈ যে তেল পাইছো এটো এটা ৰিজন যে এবিলাকৰ এটো এৰিয়াৰ ক্ৰাষ্ট এটা সময়ত মাটি মানে পানীৰ তলত আছিল এবিলাক সব ওচিয়ানিক ক্ৰাষ্ট আছিল এটো উঠি পেলাই এতিয়া মানে উই সি ইট এজ এ মাউন্টেন ওকে সো যিবিলাকত ওচিয়ানিক ক্ৰাষ্ট থাকিব হেবিলাকত আমি তেলৰ হেইটো বেছি পাম সোর্সটো বেছি পাম আৰু যিবিলাকত কন্টিনেন্টাল ক্ৰাষ্ট থাকিব হেবিলাকত আমি মিনাৰেল সোর্স বাকি কোল সোল এবিলাকৰ হেতু বেছি পাম কোলটো বেসিক্যালি গছছ বিলাক কম্প্ৰেস হৈ পেলাই লং পিৰিয়ড অফ টাইমে হৈছে ন
It is the same, মানে আমি আপোনালোকে শুনা পাইছে নে নাজানো, কাৰ্বন চাইকেল যেটো কয়, it is the most prominent cycle of the earth. মানে everything cyclic processes চলি থাকে ন, food chain হিচাপে আমি গলো, decompose হলো, so that creates the মানে resources আমাৰ যিখিনি এতিয়া যিবিলাক লৈ পেলাই হেৰি কৰো, these were once part of the food chain, whatever resource we are using. এটোটো এটা মানে হেৰি কোবাত ভগৱানে বনাই দিয়া বস্তু নহয় তো, মানে হেতু স্কেল এটা long period of time at earth has created on its own, based on its own resources, it has created certain resource, মানে হেনেকুৱা টাইপ বস্তু এটো এক্সট্ৰাক্ট কৰি পেলাই we are using it, that is a different matter, but it is part of the carbon cycle. Now according to the plate tectonics theory, যিমান আমাৰ আৰ্থকুৱেক হয়, যিমান ভলকেনোজ হয়, যিমান মাউন্টেইন বিল্ডিং এক্টিভিটিজ হয়, they take place either along the plate boundary or in their vicinity. হেটো ওচৰে পাজৰে হয়। আমি এটা নাস্কা আৰু সাউথ আমেৰিকাৰ কথাটো কলো, তাৰ ওচৰতে we see the creation of Andes mountain. So force to পাই যায় ন, that is why the crust get uplifted and your mountains are created. So যিবিলাক জেগাত মানে মানে আমি এটা টার্ম পঢ়িছিলো মনত আছে, কন্টিনেন্টাল মার্জিন বুলি, কোনটো কথা কৈছিলো যে এটো কন্টিনেন্টাল ক্রাস্ট, এনেকে এটো কন্টিনেন্টাল রাইজ, এটো কন্টিনেন্টাল রাইজ, মানে এটো উঠে, এটো ওসিয়ানিক, সরি এটো ওসিয়ানিক ক্রাস্ট। সো এটোক আমি কৈছিলো যে এটো আমাৰ কন্টিনেন্টাল মার্জিন। সো এটো এরিয়াত যেতিয়া মানে active plate boundary interactions হৈ থাকে, generally আমি দেখা পাওঁ in the Pacific ring of fire, শুনিছে নে আপোনালোকে Pacific ring of fire? শুনিছো স্যার। Yes, sir. I'll show শুনিছো you. স্যার। Yeah. Map দেখাই দিছো। So this is the Pacific ring of fire. এই পেচিফিক ওচেনৰ যিখিনি এৰাউণ্ড যিখিনি প্লেট বাউণ্ডাৰী ইণ্টাৰেকশ্যন আছে, that is very active, মানে এক্টিভ প্লেট বাউণ্ডাৰী ইণ্টাৰেকশ্যনছ ইয়াত হৈ আছে। এইবিলাক পেৰু চিলি প্লেট, এইফালে নাস্কা প্লেট আছে, হা। সো এইবিলাকত কি হয়, মানে যিহেতু এক্টিভ হেৰি হৈ আছে, মানে ইণ্টাৰেকশ্যনছ হৈ আছে, উই সি লটছ অফ মানে এইবিলাক গণ্ডগোল দেখা পাওঁ। কিন্তু যিবিলাক মানে কিছুমান এতিয়া ধৰক আমি এফালে যদি চাওঁ এটলান্টিকৰ ফালে, ইটো চাইডে মানে এটলান্টিক ওচেন ইজ ৰিলেটিভলি পিচফুল, হা। হাৰ্ডলি আমি তাত ভলকেনো বা এইবিলাক দেখা পাওঁ, মানে ভলকেনো চলকেনো আণ্ডাৰ সি হৈ যায়, বাট মানে সেইটো তাত প্লেট বাউণ্ডাৰী ইণ্টাৰেকশ্যন ইজ ভেৰি পেছিভ, হা। তাতে অলদো ইট ইজ দেয়াৰ, বাট মানে ডাইভাৰ্জেন্ট প্লেট বাউণ্ডাৰী হয়, আৰু মানে সেনেকুৱা ডাইৰেক্ট মানে ডাইৰেক্ট ইণ্টাৰেকশ্যনছ বহুত কম হয়। Okay. So যিটো আমাৰ subduction actually destroys Earth's crust, and মানে কাইলে এটো স্টেটমেন্ট হিচাপে আহি যাব পাৰে, subduction creates Earth's crust, divergent plate boundary action এটোৱে ক্ৰিয়েট কৰে, destroy কৰে। এই বস্তুটো জাস্ট কিপ ইন মাইন্ড, কনসেপ্টটো এটোৱে যে সাবডাকশন হৈ গলে ক্রাস্ট সোমাই যাব, ডেড ক্রাস্ট মানে খতম হৈ গল। ডাইভাৰ্জেন্স হলে লাভা ওলাই যাব, সলিডিফাই হৈ যাব, নতুন ক্রাস্ট ক্ৰিয়েট হ'ব। এতিয়া having understood why, what is the driving force behind the various phenomena, like আমি অকল আৰ্থকুৱেকে নহয়, আৰ্থকুৱেক হওক, ভলকেনো হওক, আমাৰ এইবিলাক মাউন্টেইন বিল্ডিং হওক, হা, মানে স্লো মুভমেন্ট আৰু সাডেন মুভমেন্ট, এভৰিথিং ইজ ড্ৰিভেন বাই হেপেনিংছ ইন দ্য এস্থেনোস্ফিয়াৰ, এণ্ড এস্থেনোস্ফিয়াৰত কেনেকুৱা টাইপৰ ৰেডিঅ' এক্টিভ এক্টিভিটি হৈ আছে, সেইটো হিচাপত প্ৰেছাৰ বিল্ড হ'ব, সেইটো হিচাপত ধৰক ওপৰৰ লিথোস্ফিয়াৰটো মুভ হ'ব, হা। এইটো ৰিজিডটো একো নহয়, হা। যেতিয়া মানে লাইফত কিছুমান শ্বকিং লাগে ন, এটাতো
and one of the shocks I got was when I got to know about the spin of the earth. The iman speed kenake ghuri ase. Or second thing is the floating idea to jete gom palo. Mane amar hetu kiman fragile hoy mane. Gote process to. Kintu amar ami ene eta jaga thakile enuka lage je mane we are mane permanent and everything is fixed. Ami building bonai ekdom ready to roll forever. Earthquakes. Amar jibilak rock, mane all types of rock has a rupture strength. Rupture strength mane ki? Je ami eto যদি rock eta moi eto যদি আঙুলটো এটা rock বুলি ধৰিলো ঠেলি এটা পইণ্টলৈকে ঠেলিব পাৰিছে তেলকে তাৰপিছত স্ন্যাপ হৈ যাব ন তাৰপিছত so that is the rupture strength of this finger. Similarly rocks বিলাকৰো এটা rupture strength থাকে যেটোলৈকে হি ষ্ট্ৰেছটো ল'ব পাৰে আৰু যেতিয়া ষ্ট্ৰেছটো ল'ব নোৱাৰা হৈ যায় তেতিয়া you release the energy and you মানে earthquake হয় so সেই বস্তুটো আমি সৰু লেভেলতো আৰু মেগা লেভেলতো দেখা পাওঁ mainly plate boundary interaction area বিলাকত দেখা পাওঁ মনত ৰাখিব অকল plate boundary তে নহয় কিছুমান হয়তো মানে relatively stable জায়গাটো হ'ব পাৰে য'ত পুৰণা ফল্ট যদি ক'বাত আছে পুৰণা যদি ফল্ট মানে বেসিক্যালি this is the মানে হেৰি ফাট যদি আছে ৰকত যদি ব্ৰেকিং আছে হা গোটেই পৃথিৱীখনক আমি ৰক হিচাপে ভাবিব পাৰো লিথোস্ফিয়াৰ ইজ ৰক বেসিক্যালি সো যিখিনি আমাৰ মানে হেৰি আছে ফলস কিছুমান আছে হেবিলাকৰ মাজদিও যদি কিবা ফোর্সেস এক্টিং হয় তেতিয়া হেবিলাক ষ্টেবল জায়গাটো হৈ যাব এটা জেনাৰেলি কয় আমাৰ ডেকান প্লেটো মানে যেটো কন্টিনেন্টাল ইন্ডিয়া তাত আৰ্থকুৱেক নহয় বুলি কয় কিন্তু কেতিয়াবা তাতো হৈ যায় তাতো প্লেট বাউন্ডাৰী ইন্টাৰেকশন এক্টিভ প্লেট বাউন্ডাৰী ইন্টাৰেকশন নাই আমাৰ ডেকান প্লেটো ইজ ওয়ান অফ দ্য মোস্ট ষ্টেবল শিল্ড বুলিও কয় ডেকান শিল্ড বুলিও কয় হা যেটো ব্ল্যাক সয়েল ব্ল্যাক কটন সয়েল এৰিয়া যেটো আছে কিন্তু তাতো কেতিয়াবালে হৈ যাব পাৰে যদি এনসিয়েন্ট কিবা হেৰি ফলসল যদি মানে শেক হয় it is quite possible because আপোনালোকে গম পালে ইয়াতে কোনো static configuration বা static position কাৰো নাই everything is in a fluid state so earthquake বুলি ক'লে কি it is a release of energy that is built up during the stress of a rock এটা যেটা built up হৈ থাকে stress to release কৰাৰ কাৰণে that is the energy আৰু এটো যেটো এনার্জি to release হয় energy is released when earthquake happens energy is released and it is released in what form it is released in seismic waves wave format release generally কি হয় there is a force shock এটা মেইন ভূমিকম্পটো আহাৰ আগতে যেটো হয় এটা force shock কয় তাৰপিছত মেইন ভূমিকম্পটো হয় তাৰপিছত after shock হয় so যেটো seismic waves আহে that is the devastation actually main problem to waves খিনিয়ে কৰে ন যেটো স্ন্যাপ হৈ যোৱাৰ পিছত ফোর্স টু রিলিজ হয় এই ফোর্স টু যেটো ফর্মত আহে that creates the damages or that is the you can say the problematic part of an earthquake the force that is released so etu amar duta formot release হয় বা দুটা টাইপস অফ ওয়েভস আছে এটা কয় বডি ওয়েভস আৰু এটা কি কয় সারফেস ওয়েভস so body waves বুলি কয় কাৰণ this a body waves বিলাক they travel to the solid surface of the earth solid body of the earth আৰু মানে গোটে যেটো আমাৰ ভিতৰৰ solid হেইটো হা আৰ্থৰ ভিতৰ দি মুভ হয় আৰু যেটো সারফেস waves হয় they travel like just along the ground surface মানে একদম উপৰত কিন্তু বডি ওয়েভছ একদম ভিতৰৰ পৰা মানে য'টো জায়গাত য'ত ভূমিকম্পটো হয় হেতুকটো হেৰি বুলি কয় ফোকাস বুলি কয় ফোকাসৰ পৰা বা হাইপোসেন্টাৰ হেতুক কয় হেতুৰ পৰা তো ওয়েভটো এনাৰ্জিটো স্ন্যাপ হ'ব ন এনাৰ্জিটো ৰিলিজ হ'ব তাৰ পৰা যেতিয়া বডিলে আহে তেতিয়া হেতুক আমাৰ বডি ওয়েভছ মানে প্ৰথম যেটো আহে তাৰ পিছত যেটো হেতুৰ পৰা আকৌ সারফেসৰ ওচৰতে যেটো আহে হেতুক কয় সারফেস ওয়েভছ so body waves আমাৰ দুটা টাইপৰ এটা হৈছে p wave আৰু এটা হয় p to primary wave to primary আৰু secondary s for secondary আৰু surface wave দুটা টাইপৰ এটা হৈছে l মানে love waves
আৰু R হৈছে ৰেইলিক এজন জিঅ'গ্ৰাফাৰ তেওঁৰ নামত হয় ৰেইলিক waves body waves বিলাক these are faster okay so they are faster waves than the surface waves so আমি প্ৰথমতে আমি body waves বিলাক শুনা পাওঁ the sequence is কেতিয়াবা পৰীক্ষাত এটো sequence আহি যায় ডাইৰেক্ট sequence is PSLR এটো যেটো দিছো হেটো আহে এৰা পৰীক্ষাত আপোনালোকে এটো মানে আহিছে কোৱেশ্চন এটো যে what is the sequence of earthquake waves traveling when an earthquake happens তো কোৱাত PLSR দিব কোৱাত PRLS দিব দেখিছানে এটো কোৱেশ্চন কোৱাত জিওগ্ৰাফি কোৱেশ্চন এটেম্প কৰিছে নে কেতিয়াবা So মই দেখা নাই দেখা নাই সো এটো যদি আহি যায় তেতিয়ালে এটো PSLR ওকে L to কি স্যার L to কি লাভ waves লাভ করে লাভ এইটো? লাভ ভাল পোৱা বাপৰে। এটো মানুহ এটা নাম ওকে আহে so আমি এটা we will delve into this further but before that আমি টার্ম কিটা এইকিটা টার্মটো মানে আকৌ এবাৰ মই পঢ়াই দিছো যেটো ফোকাস বা হাইপোসেন্টাৰ বুলি কয় what is that is where এটো আৰ্থৰ ওপৰ এটো আৰ্থৰ সাৰফেস সো আৰ্থকুৱেকটো এনেকুৱা জায়গাত হ'ব কোনবাটা at some place below the earth surface at the obviously on the crust হয় না মানে লিথোস্ফিয়াৰত হ'ব কোনবাটা পইণ্টত সো হে য'ত হয় হেতুক কয় ফোকাস বা হাইপোসেন্টাৰ ঠিক আছে আৰু যেটো আমি এপিসেন্টাৰ বুলি কওঁ epicenter is the direct vertical point just above the focus on the surface so ইয়াৰ পৰা যদি আমি straight line এটা আকো this is the epicenter generally speaking epicenter damage নহয় বা বহুত কম হয় যদি হয় একদম minimal because a natural কথা ন wave to যেটা travel হ'ব it will radially spread out যিমান দূৰৰ পৰা epicenter দূৰৰ এৰিয়া বিলাকত ড্যামেজটো বহুত বেছি হয় So আমার ঠিক আপনি যদি ঠিক হৈ আছে তাৰ তলত যদি ভূমিকম্প এটা হৈ যায় then you are safe আচ্ছা প্ৰাইমেৰী ওয়েভস বিলাকৰ ক্যাৰেক্টাৰিস্টিক কেতিয়াবা আহিব পাৰে মানে স্পেসিফিক্যালি আমি জানিব লাগে প্ৰাইমেৰী ওয়েভস বিলাক কিয় কেনেকুৱা primary waves can travel through solid and through liquid and as well as gas so primary waves travel it can travel through any mediums in fact আমি ভূমিকম্প অহাৰ আগতে শব্দ এটা আহে মনত পৰে না লাষ্ট ভূমিকম্প যেতিয়া আহিছে আই হোপ শব্দ এটা শুনো এটা বেয়া শব্দ এটা বেয়া মানে কি আৰু এটোৱে প্ৰাইমেৰী ওয়েভটো আহে সো সাউন্ড ওয়েভ ট্ৰেভেল কৰে যেটা আমাদের কুকুৰ সুকুৰে যে শুনা পায় বিকজ সিহঁতৰ হিয়াৰিং ফ্ৰিকুৱেন্সি ইজ মোৰ দেন আস সো সিহঁতে জীৱ-জন্তু বিলাকে এই প্ৰাইমেৰী ওয়েভটো শুনা পায় and because এই প্ৰাইমেৰী ওয়েভটো এয়াৰ টু এটমস্ফিয়াৰটো ট্ৰান্সমিট হয় এজ এ সাউন্ড ওয়েভ ঠিক আছে সো দ্যাট মানে that is heard by animals as well as humans so primary waves is the first signal that earthquake or hey snap to ahi ase the primary wave is not the most damaging to the building etu ami shobdotu he pao tar pisot jitu ahe that is secondary wave to speed or mane movement is little bit slower and yar bohistotu ki it travels only through solids it cannot travel through liquid or gas so atmosphere upor ami etu napao so তাৰ পিছত যেটো থাৰ্ড টাইপ অফ ওয়েভ যেটো আহে ভূমিকম্প এটা যেটো কয় লাভ ওয়েভস and like in life love gives you the most pain severe pain to love waves of হয় so আটাইতকে যেটো বিল্ডিং ফাউন্ডেশন সাইন্সৰ ড্যামেজ হৈছে লাভ ওয়েভৰ কাৰণে so এটোৰ ক্যাৰেক্টাৰিস্টিক টু similar to s waveৰ নিচিনাই it is like মানে it will travel only through solids but the problem is কি হয় মানে যেতিয়া এটো মুভমেন্ট হয় এফালি লাভ ওয়েভটো কৈছে ন
পাৰ্টিকলছ বিলাক এনেকে মুভ হয় ভাৰ্টিকেলি ইয়াতে প্ৰাইমেৰী ৱেভত এফালে যদি মুভমেণ্ট হৈছে পাৰ্টিকলটো এনেকে যাব চ' ডেমেজটো কম হয় এতিয়া মই আপোনাৰ এনেকে আছে আপুনি যদি এনেকে এনেকুৱা টাইপ মুভমেণ্ট হয় আপোনাৰ পাৰ্টিকলটো মানে এনি পাৰ্টিকল ইজ ডেমেজ উইল বি মোৰ না চ' মানে সাপৰ নিচিনা ৱেভটো আহে এইটো মানে মানে পাৰ্টিকলছ বিলাক আপ ডাউন কৰি দিয়েটো চ' ইট ফিলছ লাইক এ স্নেক ইজ মুভিং থ্ৰু দ্য চাৰ্ফেচ অফ দ্য আৰ্থ এইটোৱে মানে গোটেই গড়বড় কৰি দিয়ে আৰু তাৰপিছত আহে আমাৰ ৰেলিক ৱেভ ইজ জাষ্ট লাইক মানে ৱাটাৰ ৱেভ বিলাকৰ নিচিনা দে মুভ ফৰৱাৰ্ড আৰু ইণ্ডিভিজুৱেল পাৰ্টিকল বিলাক এটা জেগাতে থাকে পানীত কি হয় ঢৌটো গুচি যায় বস্তুটোতো এনেকে হেৰি হৈ থাকে ন চ' ৰেলিক ৱেভ ইজ লাইক এ ৱাটাৰ ৱেভ চ' আপোনালোকৰ কুৱেশ্যনছ কেনেকুৱা লেভেলত আহিব যে কোনটো সিকুৱেন্সত আহে সেইটো এটা কুৱেশ্যন হ'ব পাৰে সেকেন্ডলি ডেমেজিং কোনটো হয় সেইটো আহিব পাৰে লাভ ৱেভছ আৰু কেৰেক্টাৰিষ্টিকটো আহিব পাৰে যে প্ৰাইমেৰী ৱেভছ ইজ সামথিং দ্যাট কেন ট্ৰেভেল থ্ৰু এভৰি মিডিয়াম দ্যাট ইজ ৱাই আমি যেতিয়া প্ৰথমতে শুনা পাওঁ সেইটো প্ৰাইমেৰী ৱেভছ শুনা ক্লিয়াৰ নে কথাটো ক্লিয়াৰ স্যাৰ আচ্ছা এই যে সুনামি যে হয় সুনামিটো কি আপোনালোকে টাইডেল ৱেভ মানে কি জানেনে টাইডেল ৱেভ যে সাগৰত হয় কিহৰ কাৰণে হয় বাৰু সাগৰত যে ঢৌ আহে যে সাগৰৰ যিটো ঢৌ মানে সাগৰত এটা কি কয় সেইটো হেৰি হয় কেতিয়াবা পানী লেভেলটো ওপৰত হয় তাৰপিছত তলত হয় দিনটোত দুবাৰ টাইডেল একচন যিটো হয় কিহৰ কাৰণে হয় সেইটো দেট ইজ বিকজ অফ দ্য গ্ৰেভিটেশ্যনেল পুল অফ দ্য মুন তো সেইটোক কয় টাইডেল ৱেভ চ' সাগৰৰ ঢৌটো দেট ইজ ক্ৰিয়েটেড বিকজ অফ দ্য একচন অফ গ্ৰেভিটি অফ দ্য মুন এইটো কথা আই হোপ ইউ নো ডেট কিন্তু যেতিয়া সুনামি হয় সুনামিটো কি এগেইন তাতেতো ৱেভটো বহুত ডাঙৰ ওখ হয় ইনফেক্ট কিছুমান জেগাত মানে আপোনাৰ 3-মহলীয়া 4-মহলীয়া বিল্ডিঙৰ সমান হৈ যায় 30 মিটাৰ 40 মিটাৰ ওখ হৈ যায় হা চ' সুনামিটো মুন একচনৰ কাৰণে নহয় সুনামিটো কিয় হয় হাই টাইড ল' টাইডৰ কথা কৈছো মই কেতিয়াবা হাই টাইড ল' টাইড থাকে ন এটা দিনত at any point of time in any coast it will have 2 high tides and 2 low tides সেইটো এটা বেলেগ কনসেপ্ট মুনচুনৰ কথা পঢ়িলে আহিব কিন্তু মই এইটো কথা ক'ব বিচাৰিছো যে সুনামিটো যদিও সাগৰৰ পৰা আহে that is not a tidal wave এইটো কি হয় সুনামি ইয়াৰ সিসমিক waves সুনামি হলে কি হয় সুনামি কিয় হয় সাগৰৰ তলত আৰ্থকুৱেক হয় আৰু সেই আৰ্থকুৱেকটোৰ এনাৰ্জিটো মানে প্ৰাইমেৰী সেকেন্ডাৰী LR that is transmitted to the water and that is how it is মানে মুভিং আৰু হেতু উইথ মানে ডিসটেন্স ওয়াটাৰৰ ভলিউমটো পাই যায় আৰু এনাৰ্জিটো ইনটেক্ট থাকে এনাৰ্জিটো লুজ নহয় তাৰপিছত ওয়াটাৰ গেডাৰ হৈ এটা পইণ্টত পুৰা হিট কৰে সো মনত ৰাখিব লগা কথাটো এইটো যে যিটো সুনামি ৱেভ that is not a tidal wave that is a seismic wave সেকেন্ড কথা যিটো জেগাত আৰ্থকুৱেক হয় সেইটো জেগাত গমেই নাপায় মানে হাৰ্ডলি ৱেভটো তাতে মানে আপোনাৰ আধা মিটাৰ মানহে ওখ হয় লাহে লাহে পাৰ পোৱালৈকে বাঢ়ি যায় মানে পাৰ পোৱালৈকে পানীটো টানি লয় ইনফেক্ট আগতে আপোনালোকে চিনেমাত মই দেখিছে নে নাজানো আগতে যেতিয়া আজিকালিতো সুনামি বয়স আছে মানে আৰ্থকুৱেক ক'বাত হৈছে নেকি সিসমি এনেকুৱা মেচিনছ আছে ডিটেক্ট হৈছে আৰ্লি ডিটেক্টিং মেচিনছ কিন্তু আগতে কি আছিলে যেতিয়া সাগৰৰ পাৰত পানীটো সাডেনলি ৰিচিড হৈছে বহুত ভিতৰলৈ পানীটো গুচি গৈছে দ্যাট ওয়াজ এ সিগন্যাল কি সুনামি ইজ কামিং rapid receding of the shoreline আৰু যিবিলাক আমাৰ মানে এই পেচিফিক ৰিং অফ ফায়াৰ বেল্টত তাত সুনামি বহুত বেছি হয় আমিতো এই হেৰিয়তো হৈছিলে জাপানত হৈছিল মাজতে আমাৰ ইণ্ডিয়াততো 2004 সুনামিটো উই আৰ ৱেল অৱেৰ অফ সো যিবিলাক সাবডাকশন জোন থাকে ন য'ত মানে প্লেট বাউণ্ডাৰী ইন্টাৰেকশনটো মানে সিভিয়াৰ য'ত তাতে পানীৰ তলত আৰ্থকুৱেক ক্ৰিয়েট হয় এণ্ড দেন দ্যাট বিকামছ মানে ডাবলি ডেঞ্জাৰাছ tsunami early warning system is very effective right now এটো কথা গম পাইছিলে tsunami wave কথাটো you knew it na I don't want to give you things which you already know
still এইবিলাকৰ ওপৰত question কেতিয়াবা আহিব পাৰে। এতিয়া আমি চাওঁ what is the distribution of earthquake in the world? Distribution of earthquake. যদি আমি চাওঁ তেতিয়াহ'লে আমি দেখা পাওঁ যে heaviest concentration আছে ক'ত? আমি already চালো। Heaviest concentration is along the circum-Pacific belt. The Pacific Ring of Fire বুলি যে কওঁ সেইটো। There is a subduction zone, oceanic plate আৰু continental plate মাজত there is subduction activity. So it is a subduction zone. So there is maximum earthquake activities. In fact, this belt is responsible for around 80% of Earth's earthquakes. আৰু earthquake actually আমি যদি classify কৰো তিনটা টাইপৰ classify কৰিব পাৰি based on the depth of the focus. So যদি if it is happening in a focal depth of less than 70 কিলোমিটাৰ হলে এটো কয় যদি focal depth to focus or depth to যদি less than 70 হয় তেতিয়াহলে এটো কয় shallow earthquake. যদি if it is in between say 70 to 300, that is called intermediate. তাৰ যদি beyond say around 300 or 700 মানলৈকে যদি হয় হা আৰ্ট ক্ৰাষ্টটো হিমানটোই হয় তো হিমানটোৰ ডেপথত যদি হয় হেতু কয় deep. So deep earthquakes. So you tell me which earthquake is more dangerous? Shallow dangerous হ'ব লাগে। Shallow is more dangerous. কাৰণ ওচৰতে হয় ন? Nearby হয়। কেতিয়াবা মানে এনেকুৱা হয় যে এটো সাপোজ আমাৰ কন্টিনেন্টাল ক্ৰাষ্ট, এটো সাপোজ ওচিয়ানিক ক্ৰাষ্ট, এটো ওচিয়ানিক ক্ৰাষ্ট, এটো তলত সোমাই যায়, এটো ইয়াত এটো জায়গাত মানে আমি ভীষণ হেৰি এক্টিভিটি দেখা পাওঁ, আৰ্টকুৱেক এক্টিভিটি দেখা পাওঁ। এই যে সোমাই গ'ল এটো সাবডাকশন জোনটো, এটো টার্ম আছে কেতিয়াবা আহিব পাৰে পৰীক্ষাত, এটো বেনিয়ফ জোন বুলিও কয়, বেনিয়ফ জোন। ওকে, ইয়াৰ অলটা মানে এইবিলাক এক্টিভিটি বহুত বেছি হয়। আর্টকুৱেকক আমি ডেপথত ক্লাসিফাই কৰিব পাৰো আৰু মানে হাউ ইট ইজ মানে দ্য সোর্স অফ দ্য আর্টকুৱেক হেতু বিচাৰো। মানে সোর্সৰ ক্ষেত্ৰত বুলি ক'লে কি যদি ভলকেনো ইৰাপশন হৈছে, ভলকেনো ইৰাপশন হলেওতো মানে লাভা ওলাই গৈছে তেতিয়াওতো আর্টকুৱেক হ'ব। সো ভলকেনিক আর্টকুৱেক থাকে আৰু আমাৰ যেটো মোস্ট কমন ইজ টেকটনিক আর্টকুৱেক। টেকটনিক মানে এইটো প্লেটস বিলাকে যেতিয়া খুন্দা মাৰে। এইটো যেটো ক্লাসিফাই কৰিছে এইটো আমাৰ টেকটনিক আর্টকুৱেকৰ ক্লাসিফিকেশন। ঠিক আছে। সেকেন্ড এটা জোন আমি কলো যে সার্কামপেসিফিক বেল্ট অ্যারাউন্ড দা প্যাসিফিক সাবডাকশন জোন। সেকেন্ড জোনটো কি? সেকেন্ড জোন ইজ দা ট্রান্স ইউরেশিয়ান বেল্ট। ট্রান্স ইউরেশিয়ান বেল্টটো কোৰ পৰা কলৈকে হয়? এটো আমাৰ অ্যারাউন্ড মেডিটেৰেনিয়ান সিৰ পৰা অ্যারাউন্ড মেডিটেৰেনিয়ান সিৰ পৰা থ্ৰু your southwest Asia, ইরান সিরানতো বহুত হয় ন, সাউথ ওয়েস্ট এশিয়া, টার্কি, ইরান, আৰু এক্সটেন্ডিং আপ টু your হিমালয়ান রিজন, হিমালয়া ফালে আহিলে এনেকে দি হিমালয়া ফালে আহিলে and going up to your southeast Asia, দক্ষিণ পূব এছিয়া মানে সেই থাইল্যান্ড, মালয়েছিয়া, ম্যানমাৰ এটো সাইডেওটো গুটে আৰাকান ইয়মা, পেগু ইয়মা মাউন্টেন্স বিলাক আছেতো, তাতোতো we have the trade boundary interactions. So a zone 2 is also like it has approximately 15% of the earth's মানে quakes. So তাতে around 15% হয়। আৰু ইয়াৰ এটা characteristic কি যে আমি মানে বেছি ডিপ আর্টকুৱেক দেখা নাপাওঁ। ডিপ আর্টকুৱেকস বিলাক সার্কামপেসিফিক বেল্টত বেছি দেখা পাওঁ বিকজ এটো মানে এৰিয়াটো ডাঙৰ আৰু ইন্টাৰেকশনটো বহুত তললৈকে হয়। ইয়াত আমাৰ মেজৰলি শ্যালো আৰু ইন্টাৰমিডিয়েট হয়। আৰু থাৰ্ড জোন অফ আর্টকুৱেক এক্টিভিটি ইন আর্থ ইজ the mid-oceanic ridges.
ridges. I mean, already we have discussed about the mid-Atlantic ridge. So tate মানে হেৰিয়ত হয় এই মানে ভলকানিক এই হিচাপে ফাটি পেলাই হয় আৰু এটা জেগাত হয় মই মাত্ৰ অলপ আগতে কৈছিলো যে দা ইষ্ট আফ্ৰিকান ৰিফ্ট ভেলি সিস্টেম আফ্ৰিকাত বহুত লেকস আছে আপোনালোকে মেপ কেতিয়াবা চালে দেখা পাব ইউ মাষ্ট হেভ seen that there are lots of lakes in Africa. Victoria, তাৰপৰা টাংগানাইকে, তাৰপৰা কি আছিলে লেক কিভু এইবিলাক এনেকুৱা বহুত লেকস আছে ইনফেক্ট আগতেতো আমি প্ৰিপাৰেচন কৰি থাকোতে কোনটো লেকৰ মানে which lakes border which countries এইবিলাকতো পুৰা মুখস্থ আছে এতিয়া ইমান নাহে নেকি আজিকালি ন এইবিলাক ক'ব নোৱাৰি স্যাৰ বৰ্তমানতো নাহে বাৰু এটা আছিলে কাটটো আছিল কেনিয়া ইউগান্ডা আৰু টানজানিয়া কাটে কোনটো লেক আছিল লেক ভিক্টোৰিয়া আছিল নেকি লেক মালাউই আছিলে সো আপোনালোকে যদি ফিজিক্যাল ম্যাপখন চাই কেতিয়াবা এইখন আমাৰ এটলাসতো দেখা পাব ইষ্ট আফ্ৰিকান ৰিফ্ট ভেলি বুলি মাৰিলে বেছে এইবিলাক এই কাম্পালা এইটো এৰিয়াত দেখিছে ন কাম্পালা তাৰপৰা ইফালে এইটো লেক আছে কেনিয়াৰ ওপৰত তাৰপৰা এইটো ৰাৱাণ্ডা বুৰুণ্ডি এইটো আছে যে হা এই ৰাৱাণ্ডা বুৰুণ্ডি যিটো এৰিয়া আছে ন এইবিলাক দেখিছে না এইটো মন কৰক গোটেইটো মানে ফাটি আহা তাত ডাইভাৰজেন্স হৈ আছে সো মানে এইটো দিস ইজ কাইন্ড অফ ইউৰ মানে ওচিয়ান ৰিচ ডাইভাৰজেন্সৰ কাৰণে হয় মানে So this region registers quite a bit of earthquake. মন কৰিছে নে আফ্ৰিকাৰ লেকছৰ কথা যদি আপোনালোকে কেতিয়াবা পঢ়িবচোন এতিয়াতো বৰ সময় নাই আফ্ৰিকান লেকছ ইম্পৰ্টেণ্ট আফ্ৰিকান লেকছ বুলি মাৰি পেলাই পঢ়িব এইটো আই থিংক লেক ভিক্টোৰিয়া নেকি এইটো ভিক্টোৰিয়া ৰিজনে ভিক্টোৰিয়াটো কানাডা কি কেনিয়া ইউগান্ডা টানজানিয়া তাৰপিছত এইটো এটা ইম্পৰ্টেণ্ট লেক হয় লেক এলবাৰ্ট is bordering your Uganda and হেৰি তাৰপৰা এইখিনিত আছে এইটো ইম্পৰ্টেণ্ট লেক হয় লেক এডৱাৰ্ড তাৰপিছত এইটো ইম্পৰ্টেণ্ট হয় লেক কিভু এইটো এটা ডাঙৰ এইটো লেক মালাউই নেকি এইটো কি আছিলে এইটো মানে মন কৰক পৃথিৱীখন ফাটি যোৱা নিচিনা এইটো জেগাত সেইখিনি এইটো কি মেৰু বুলি এটা আছে এইটো ডাঙৰ লেকটো মালাউই নেকি এইটো ডাঙৰ লেকটো ভিক্টোৰিয়া আছে ৰাইট হেণ্ড সাইডে এইটোহে ভিক্টোৰিয়া এই দীঘলীয়াটো নিয়াসা আৰু চিলৱা বুলি দুটা আছে তলৰ ফালে এইটো নিয়াসা আৰু চিলৱা So this is an important geographical phenomenon. So this is about the distribution of earthquake in the world. কেতিয়াবা মইতো এইটো কথা কৈছো যে কেতিয়াবা যিখিনি আমাৰ মানে ষ্টেবল ল্যান্ড তাতো কেতিয়াবা হৈ যায় মানে উইদিন দ্য প্লেট ইন্ট্ৰা প্লেট আৰ্থকুৱেকো হৈ যায় দ্যাট ইজ লাইক বিকজ অফ এক্টিভেশ্যন অফ এনচিয়েন্ট ফল্টছৰ কাৰণে কেতিয়াবা হৈ যায় তাৰপিছত এটা টাৰ্ম আছে সিসমিক গ্যাপ বুলি সিসমিক গ্যাপ মানে কি জানে এইটো বেসিক্যালি when sufficient pressure বহুত দিনৰ পৰা হৈ আছে আমাৰ নৰ্থ ইষ্ট ইজ said to be in a seismic gap so মেজৰ মানে যিমান গ্যাপ হ'ব ইমান মেজৰ কুইক হ'ব পাৰে ন কাৰণ ফোৰ্স ইজ বিল্ডিং আপ যেতিয়া স্ন্যাপ হ'ব বহুত বেছি so it is মানে এটা আৰ্থকুইক প্ৰোন জোনত যেতিয়া মানে it is due where more time has elapsed since the last major earthquake
So that is called seismic gap. মনসুন গ্যাপ তো কালি কৈছিলো না, মনসুন গ্যাপ কি আছিলে মনত আছে না? মনসুন সিজনত কেতিয়াবা ঘপককে বৰষুণ নাইকিয়া হৈ যায় হা, এইটো দুটা কাৰণে হ'ব পাৰে। আইটিচিজেটটো যদি বহুত বেছি নৰ্থলৈ গুচি গৈছে, হিমালয়ৰ ফুটহিলছলৈ গুচি গৈছে, সেইটো কাৰণে হ'ব পাৰে তেতিয়া আমাৰ মানে চেন্ট্ৰেল ইণ্ডিয়া বা নৰ্থ ইণ্ডিয়াত মানে বৰষুণ কমি যাব পাৰে, বিকজ ল' প্ৰেচাৰ জোনটো বেলেগ জেগাত ক্ৰিয়েট হৈ গৈছে। আৰু কেতিয়াবা এইফালে আমাৰ এৰাবিয়ান কি বে অফ বেংগলতো ডিপ্ৰেশ্যন ক্ৰিয়েট হৈ যায় ডিউৰিং দ্য মনসুন পিৰিয়ড, ল' প্ৰেচাৰ হেৰি ক্ৰিয়েট হৈ যায়, সেইটোৱে এটা লাল ক্ৰিয়েট কৰে বা গেপ ক্ৰিয়েট কৰে মনসুন। সেইটোতো আজিকালি ক্লাইমেট চেঞ্জৰ কাৰণে কেতিয়াবা নিউজত থাকে। ঠিক আছে, হাউ ডু ইউ মেজাৰ আৰ্থকুইক? মেজাৰমেন্টটো কি? হোৱাট ইজ দ্য স্কেল? Richter scale. So Richter scale. Richter scale. So এইটো লগাৰিথমিক স্কেল বুলিও কয়। লগাৰিথমিক স্কেল মানে কি জানে? লগাৰিথম পঢ়িছিল না আপোনালোকে? লগাৰিথম স্কেল মানে log, anti-log. তাৰ মানে কি? What is the meaning? So 10 times হৈ যায় every time. So the 4 এটাৰ পৰা পৰা 5 কৈছে। difference is 10 times. So say ক'বাত scale is 4, তাৰপৰা 5. 5 is 10 times more severe than এইটো। এটা বস্তু মনত ৰাখিব লাগে ৰিক্টাৰ স্কেলত, যে ইন টাৰ্মছ অফ এনাৰ্জি ৰিলিজ যিটো হয় সেইটো ইউজুৱেলি ইট ইজ এ ফেক্টৰ অফ 31.5, মানে 31.5 টাইমছ মোৰ এনাৰ্জি ৰিলিজ হয় এভৰি, মানে নেক্সট মানে 4তকে 5ত 31.5 টাইমছ এনাৰ্জি ৰিলিজ বেছি হয়, 5তকে 6ত তেনেকে। তো 31.5 ফেক্টৰ। আজিকালি আৰু এটা স্কেল কেতিয়াবা ইউজ হয় ফৰ মানে হায়াৰ এণ্ড ইউজ হেৰিৰ কাৰণে, মোমেন্ট মেগনিটিউড স্কেল বুলি কয়। মোমেন্ট মেগনিটিউড স্কেল। মানে এইটোত মানে অকল ফল্টটোৱে নহয়, মানে গোটেই ৰাপচাৰ য'ত হৈছে তাত মানে একচুৱেলি যিটো ৰকৰ মুভমেন্ট হৈছে, যিমানটো মুভমেন্ট হৈছে সেইটোলৈকে মেজাৰ কৰে। বাট মষ্ট পপুলাৰ ইজ ৰিক্টাৰ স্কেল। আগতেতো এটা মাৰ্কালি স্কেল আছিলে এইটো। আচ্ছা, ইয়াতে দুটা কথা ইম্পৰ্টেণ্ট মনত ৰাখিব। ৰিক্টাৰ স্কেল এইটো লগাৰিথমিক স্কেল হয়, মানে 10 টাইমছ বাঢ়ে, আৰু এনাৰ্জি ৰিলিজ ইজ 31.5, ফেক্টৰ অফ এনাৰ্জি ৰিলিজ। তাৰপিছত যিটো আমাৰ এফেক্ট হয় আৰ্থকুৱেক হলে, এফেক্টৰ ক্ষেত্ৰত আমি অবভিয়াছলি উই সি লেণ্ডশ্লাইডছ, এণ্ড উই টক এবাউট এফেক্টছ। ডেমেজেছটো আছে, তাৰ উপৰিও ধৰক আমাৰ লেণ্ডশ্লাইডছ আমি দেখা পাওঁ হা, তাৰপৰা আদাৰ টাইপছ অফ মাছ মুভমেণ্ট মাছ মুভমেণ্ট বা ৱেষ্টেজ। মাছ মুভমেণ্ট কি আছিলে? হোৱাট ইজ মাছ মুভমেণ্ট? So off যিটো মুভমেন্ট হৈছে, ৱেডাৰিং হয়। ৱেডাৰিং হোৱাটোক কয় ইন সিটু মুভমেণ্ট। তাৰপিছত ৱেডাৰ্ড পাৰ্টিকলছ বিলাক যদি গ্ৰেভিটিৰ কাৰণে মুভমেণ্ট হৈছে সেইটোক কয় ৱেষ্টেজ বা মাছ মুভমেণ্ট। বেলেগ কিবা লুব্ৰিকেটিং একশ্যন অফ কাৰেণ্ট, পানী বা এয়াৰ থাকিব পাৰে, বা ডমিনেণ্টলি যদি গ্ৰেভিটিৰ কাৰণে মুভমেণ্ট হৈছে তেতিয়াহ'লে সেইটোক কয় মাছ মুভমেণ্ট। আৰু যদি বোলে এয়াৰ উইণ্ডৰ কাৰণে, যদি পানীৰ কাৰণে হৈছে, তেতিয়াহ'লে সেইটোক কি কয়? ইৰোজন। ইৰোজন আৰু মাছ মুভমেণ্টৰ মাজত ডিফাৰেন্সটো জানিব লাগে। কালি আমি উই ষ্টাডিড দিছ থিংছ না। মনত পৰিছে নাই আপোনালোকৰ? Yes sir, gravity কাৰণে। গ্ৰেভিটি ইজ এ ডমিনেটিং ফেক্টৰ। তাৰপিছত এটা মই কেলে এই এফেক্টৰ কথা ক'লো, দেৰ ইজ এ টাৰ্ম, এইটো টাৰ্ম আহিব পাৰে লিকুইফেকশ্যন। লিকুইফেকশ্যন মানে কি? এইটো এগেইন আৰ্থকুৱেক ৰিলেটেড। চ' যেতিয়া মানে আৰ্থ শেকস, চ' যিটো মানে আমাৰ আৰ্থ হেৰিয়তে, আৰ্থ মানে পাৰ্ট অফ দ্য লিথোস্ফিয়াৰত যিখিনি আমাৰ ৱাটাৰ সলিউবল মানে পাৰ্ট অফ লিথোস্ফিয়াৰ থাকে, মানে যিটো কাইণ্ড অফ মানে অকমান মানে হেৰি হৈ যায়, লিকতা বা মানে চেচুৰেটেড হৈ থাকে আৰু পানী দি, অকণ মানে আমাৰ সলিড আৰ্থৰ নিচিনা নাথাকে, সেইটো মানে ধৰক মানে বোকা টাইপ হৈ যায়, যিটো মানে ফ্লুইডি হৈ যায়। চ' তেতিয়া কি হয়,
a subsidence and fracturing becomes like a মানে এনেকুৱা আৰু wavy type horizontal বস্তুটো ইমাজিন কৰিব পাৰিছে নে চাগে মানে আমি কেতিয়াবা কয় ন বৰ ভূমিকম্প হওঁতে এনেকুৱা নদীবিলাক এনেকুৱা হৈ গৈছিলে মানে আপ ডাউন এনেকুৱা হৈছে কি হৈছিল নদীৰ তলৰ যিটো ক্ৰাফট that is very much in a saturated state আৰু saturated state ত যেতিয়া primary wave secondary wave flow হ'ব that results in rolling of the মানে আর্থ সারফেস এনেকুৱা হৈছে আর্থ সারফেসটো এনেকে রোল হৈছে ওয়েভটো তলে তলে গৈ আছে সো এটো মানে ইট ইজ ভেরি ডেঞ্জারাস মানে it amplifies the wave when they passed through soft grounds the liquefaction মানে হৈছে the amplification of earthquake waves বা seismic waves when they pass through soft grounds. That is called liquefaction. বুঝি পালে? Clear? One of the most vulnerable reason is Delhi, New Delhi. New Delhi liquefaction. There is high chance that যদি এনেকুৱা টাইপৰ earthquake হৈ যায় it can result in severe damages. So we are done with আমাৰ লিথোস্ফিয়াৰৰ এসপেক্টস খিনি জিওগ্ৰাফিৰ আৰু বহুত কিছুমান বস্তু আছে কিন্তু মেজৰ বস্তু আমি কভাৰ কৰিছো আৰু এটমস্ফিয়াৰো কভাৰ কৰিছো এতিয়া লাষ্ট টপিক যেটো মই কৰিম এটুত ইয়া টক স্যাৰ উত্তৰাখণ্ডত নে ক'ত যে এটা জায়গা আছিল য'ত মানে মাটিখিনি যে বহি আছিলে হাৰি মাতা নে কিবা এনেকুৱা জায়গা এটা যে আছিল যোৱা বছৰ সেইটো মানে সাবডাকশন জোন হ'ব ন সেইটো আচ্ছা নহয় সাবডাকশন সেইটো ওয়ার্পিং টাইপে ডাউন ওয়ার্পিং টাইপে হৈছিল একচুয়ালি কি হয় জানে এবিলাক কটো এটা ফোর্সে প্লে নকৰে সেইটো অবভিয়াসলি দ্যাট ইজ এ মানে সাবডাকশন নহয় তাতেটো হেৰি হয় ন মানে কলিজন জোন হয় ন আমাৰ মানে ইন্ডিয়ান প্লেট আৰু সো হেতুৱেটো সাবডাকশন মানে সাবসিডেন্স ক্ৰিয়েট কৰে কিন্তু আৰু কিছুমান ফাইনাৰ পইণ্টস আছে জিওগ্ৰাফিত য'ত মানে আমি লোকেল লেভেলত আপ ওয়ার্পিং ডাউন ওয়ার্পিং যেটা শিকিম মানে ৰকৰ ষ্ট্ৰাকচাৰৰ শেপ এইটো যেটা চেঞ্জ হয় ন তাত টেকনিক্যালিটি কিছুমান আহি যায় যেটো লোকেল জিওগ্ৰাফিটো ইম্প্যাক্ট কৰে কিন্তু আমি এতিয়া আমাৰ এটো যেনেকে ম্যাক্ৰো ইকোনমি পঢ়ো তেনেকে ম্যাক্ৰো জিওগ্ৰাফি পঢ়ি আছো তো সো বস্তুটো তেতিয়া এনেকুৱা টাইপ এপ্ৰোচত গলে আমাৰ প্ৰিলিমছত হৈ যাব মাইক্ৰো লেভেলত আমি বস্তুটো গলে অকমান দিগদাৰ হৈ যাব কাৰণ তেতিয়া আমাৰ টেকনিক্যালিটিজ কিছুমান ফিজিক্সৰ বস্তু কিছুমান আহি যাব শিয়াৰ ষ্ট্ৰেংথ শিয়াৰ ফোৰ্স যে সলিডৰ পাৰ্ট কোৱালিটি ন মেকানিক্সৰ বস্তু কিছুমান আহি যাব geomagnetism so geomagnetism তো কালি মই অকমান টাচ কৰি গম পালো যে we need to work on it little bit because আমি মই কৈছিলো যে পৃথিৱীত তিনটা ইকুৱেটৰ আছে এটা ইকুৱেটৰটো আমি যেটো জিওগ্ৰাফিক ইকুৱেটৰ দেখো এটাটো ITCZ যেটো থাৰ্মেল ইকুৱেটৰ থাৰ্ড ইকুৱেটৰ ইজ দা ম্যাগনেটিক ইকুৱেটৰ হেতুৰ ওপৰতো অকমান মানে আভাটো জিওমেগনেটিজমত জানাটো দৰকাৰি সো যে পৃথিৱী আপোনালোকে এনেকুৱা ষ্ট্ৰাকচাৰ দেখিছে নে এখন পৃথিৱী this is your north pole this is your south pole and this is like a bar magnet ha etu a bar magnet tur ako north pole to etu side হয় etur south pole to etu side হয় আৰু তাতে আপোনালোকে কিছুমান মানে মুভমেন্ট অফ এনেকুৱা দেখা পাইছে না এনেকুৱা ফিগাৰ এটা যে ম্যাগনেটিক ফিল্ড to যেটো হয় হ্যাঁ সো আর্থ ইজ লাইক এ বিগ বার ম্যাগনেট ঠিক আছে মানে বার ম্যাগনেট মানে কি देयर इज মানে ডাইপোল দুটা পোল আছে ঠিক আছে সো আমি যদি মানে এটা মানে হেৰি এটা এৰো এটা লগাই পেলাই যদি ম্যাগনেট এটা প্ৰপাৰ ম্যাগনেট এটা আমি ফিক্স কৰো তেতিয়া হলে আমাৰ হে ম্যাগনেট টু নৰ্থ পোল উইল পইণ্ট টুৱাৰ্ডছ দা আৰ্থ সাউথ পোল আৰু সিমিলাৰলি সো
সেইটো মানে এইটো এগেইন ফৰ কনভেনিয়েন্স আমি যেটো আমাৰ আৰ্থৰ মেগনেটিক নৰ্থ পোলটো মানে এইটো মেগনেটিক নৰ্থ পোল বুলি কওঁ আৰু এইটো মেগনেটিক সাউথ পোল বুলি কওঁ কিন্তু আমি বাৰ মেগনেটৰ টাৰ্মছত এইটো বস্তুটো পোলাৰ ৰিভাৰ্সেল হয় সো এইটো আমাৰ পৰীক্ষাত কিটো পইণ্টত আহিব পাৰে যে এই মেগনেটিক যেটো ওৰিয়েন্টেশন আছে হোৱাট ইজ দ্য ইম্প্যাক্ট অফ ইট সো ইম্প্যাক্ট অফ ইট জানাৰ আগতে আৰু এটা কথা জানিবলৈ মই কালি কৈছিলো দেয়াৰ ইজ এ ৰিভাৰ্সেল অফ দ্য পোলাৰিটি আৰ্টস পোলাৰিটি এইটো আমি কেনেকে দেখা পাওঁ আমাৰ যিবিলাক ৰক ষ্ট্ৰাকচাৰ আৰ্থৰ তলত আছে লিথোস্ফিয়াৰৰ সেইবিলাকৰ যেটো পোল মানে যেটো কনফিগাৰেশন অফ देयर মানে নৰ্থ পোল সাউথ পোল সেইটো কিছুমানত নৰ্থ পোল সাউথ পোল এনেকে আছে কিছুমানত উল্টা হৈ আছে তাৰ মানে কি সেই মাটিটো বা সেই শিলটো যেতিয়া আছিল তেতিয়া হয়তো আৰ্থৰ নৰ্থ পোলটো এতিয়া যেটো সাউথ পোল সেইটো সাইডে আছে মানে magnetism যেটো আছে so magnetism totally ulta হয় reverse হয় there is reversal of magnetism and that চিন্তা কৰিব নালাগে আপোনালোকৰ লাইফ টাইমত নহয় এটো around 700,000 around 7 lakh years মানে reversal হয় so last reversal হওঁতে আমি we were nobody were there so don't worry next হওঁতে আপোনালোক কোনো নাথাকে আমি কোনো নাথাকো so this is one important factor কিন্তু আমাৰ যেটো মানে conceptual যেটো মানে যত পৰীক্ষাত আহিব যে the idea that earth is a magnetosphere the earth has magnetic field ইয়াৰ ইম্প্যাক্টটো কি হয় ইয়াৰ ইম্প্যাক্টটো কি হৈছে না যে যেটো সূৰ্যৰ পৰা কিছুমান সোলাৰ ফ্লেয়াৰছ আহে ন এতিয়া যে আদিত্য L1 পঠিয়াইছো যে সূৰ্যটো ষ্টাডি কৰিবলৈ L1 পইণ্ট লাগৰাঞ্জ পইণ্টত সো তাত আমি এইবিলাক সোলাৰ ফ্লেয়াৰছ কিছুমান ষ্টাডি কৰিম সূৰ্যৰ পৰা বহুত ফ্লেয়াৰছ আহে সেইবিলাকে আমাৰ আৰ্থখনত পৰিলে ইট ক্যান সিভিয়াৰলি ড্যামেজ লাইফ হিয়াৰ ইনফ্যাক্ট সাৰ্ভাইভেল উড বি ডিফিকাল্ট বাট ফৰ geomagnetism of earth because our earthor side have you heard something called Van Allen belt দেখাইছো ৰব Van Allen belt so the Van Allen belt act as the shield of earth মানে এটো this is the magnetic field of earth এফালে সূৰ্য আছে যেটো ফালে সূৰ্য থাকে হেফালে অলমান বস্তুটো সৰু হয় I'll show you it আহি আছে ৰব sharing to নাকিয়া হৈ থাকিলে দেখোন ইয়াত দেখাইলাম পাক হৈ গল ন ভিডিওটো স্ক্ৰিনটো অহা নাই স্যাৰ এতিয়া আহিছে ওকে এই যে ফটো এটা ঘপককে দেখা পালে সূৰ্য আৰু চাৰি সাইডে এটা যে এনেকুৱা ৰিং এটা হৈ থাকে that is your magnetic মানে যেটো Van Allen belt বুলি কয় that extends to around 60,000 kilometer beyond earth তো হেতুৱে কি কৰে সূৰ্যৰ পৰা যিবিলাক সোলাৰ ফ্লেয়াৰছ বিলাক আহে হেতু ডিফ্লেক্ট কৰি দিয়ে কেতিয়াবা হেবিলাকে আকৌ আমাৰ এটমস্ফিয়াৰত আহি যায় আৰু বিকজ অফ স্ক্যাটাৰিং লাইটত পাৰ্টিকলছ ডাস্ট পাৰ্টিকলছত খুন্দা খাই আমাৰ বিৰাট ধুনীয়া যে কিনান কৈছিলো অৰোৰা ক্ৰিয়েট হয় নৰ্থ পোল সাউথ পোল আছে বহুত ধুনীয়া ফ্লেয়াৰছ লাইটছ আহে কিন্তু সোলাৰ ফ্লেয়াৰছ বিলাক আহি পেলাই so when magnetism role to ki it protects the earth from the harmful solar flares আৰু তাৰ উপৰি আমাৰ কোনো টেলিকমিউনিকেশন কৰা দিগদাৰ হৈ যাব আমাৰ স্যাটেলাইটস বিলাক আছে it will be destroyed by solar flares but for the magnetism of earth magnetism এটা এনেকুৱা situation create কৰে যেটো কাৰণে মানে এইবিলাক বস্তু it can go on
So it helps the interaction with মানে হেৰি আৰু solar winds protect কৰে আৰু so that is your Van Allen belt and magnetosphere যেটো মই magnetic equator কথা কৈছো এটো মানে বেসিক্যালি এনেকুৱা যে আমি যদি এটা আৰ্থৰ মানে হেৰিয়ত মানে ইকুৱেটৰত এৰাউণ্ড ইকুৱেটৰ যদি আমি এটা টিল্ট কৰো মানে বাৰ মেগনেট এটা ইকুৱেটৰৰ ওচৰত হেতু একদম 0 ডিগ্ৰী টিল্ট কৰিব এৰাউণ্ড ইকুৱেটৰ আৰু হেৰিয়ত লৈ গলে আমাৰ নৰ্থ পোল সাউথ পোল লৈ গলে ক্লোজ টু 90 ডিগ্ৰী কৰিব সো এই এক্স্যাক্টলি জিওগ্ৰাফিক্যাল ইকুৱেটৰত নকৰে এই যত 0 ডিগ্ৰী জিটু জেগাত মানে দ্যাট টিল্ট উইল বি মানে এংগল উইল বি 0 ডিগ্ৰী দ্যাট ইজ ইয়োৰ ম্যাগনেটিক ইকুৱেটৰ হেতু মানে if this is your earth etu enuka manoto hobo pare ba enuka manoto hobo pare so all points of the earth where the magnet angle is 0 degree okay to the horizontal etu concept it is little bit complicated magnetic deep sea inductions in the inclination of kotha thake it is so yate magnetosphere idea to look or the fact that 60,000 or beyond you have the protection of your magnetism and that keeps protection from solar flares Van Allen belt ekhini kotha are important aru mane ei je amar Aditya L1 goise acha Aditya L1 jitu rocket ot goise what is the name of that rocket to naam ki Gaganyaan niki sir Gaganyaan sir নহয় গগনয়ানটো বেলেগ এটা মিশন হয় যত আমাৰ হিউম্যান স্পেস ফ্লাইট যাব আদিত্য L1 যেটো যোৱা বছৰ গ'ল হয় স্যার সোলাৰ অবজাৰভেটৰি যেটো আমাৰ আগতে এটা অবজাৰভেটৰি আছিল আমাৰ ডিপ স্পেসত এস্ট্ৰোসেট বুলি এতিয়া এটো সূৰ্যক অবজাৰ্ভ কৰিবলৈ আমি L1 পইণ্টত গৈছো ইনফ্যাক্ট L2 পইণ্টত কি আছে জানা নাই আচ্ছা L1 L2 কি হয় বাৰু জানা sir Lagrange point to নামটো হয় what is the meaning of L1 Lagrange point is that any two celestial body the sun is a celestial body earth is also a celestial body ডাঙৰ মানে এনেকুৱা body so যাৰ মানে gravitational wave আছে এনেকুৱা কেইটামান পইণ্ট আছে হিয়তৰ মাজত য'ত gravity neutralizes each other so তাতে মানে বেলেগকে এনাৰ্জি সোর্স দিব নালাগে স্ট্যাটিক হৈ থাকে মানে সূৰ্যত আনিব আপুনি হেৰিত আনিব মানে ষ্টেবিলিটি আহি যায় so এনেকুৱা চাৰিটা পইণ্ট আছে আৰু চাৰিটা না পাঁচটা আছে ছটা আছে এক্স্যাক্টলি পাহৰিছো বাট Lagrange point হেতু এজন সাইন্টিস্টে উলিয়াইছিল যে that point where the impact of gravitational pull between earth and sun is such that it balances each other and any particle or any instrument lying at that point will be at a stable point so মানে এটা আমাৰ জেমস ওয়েবৰ কথা যে কৈছিলো হাবল টেলিস্কোপ ৰিপ্লেস কৰিছে জেমস ওয়েবে that is in L2 Lagrange point 2 তাৰ পৰা মানে গোটেই বিশ্ব ব্ৰহ্মাণ্ডখন চাব আৰু L2 পইণ্টৰ এডভান্টেজটো এটো জেমস ওয়েবৰ যে পৃথিৱীৰ ছাটো তাত নপৰে so it can avoid the shadow of the earth so that way it can look deep into the space so আমাৰ যেটো আদিত্য L1 that is in Lagrange point 1 তাতে পৃথিৱী চোৱাৰ কাৰণে নহয় এটো সূৰ্যটো চোৱাৰ কাৰণে হয় আদিত্য L1 মিছনটো and the rocket যেটো ওপৰত গৈছে আমাৰ ৰকেট কিটা কিনো PSLV GSLV একিটা হে পোলাৰ স্যাটেলাইট লঞ্চ ভেহিকল so এটো ৰকেটটো আছিল এটো পৰীক্ষাত আহিব পাৰে এটো PSLV C57 আমাৰ চন্দ্ৰযানৰ ৰকেটটো কি আছিল LMV-3M4 এটো ৰকেটত আছে চন্দ্ৰযান 3 এইটা মনত ৰাখিব এই দুটা যোৱা বছৰৰ আটাইতকৈ প্ৰমিনেন্ট সোলাৰ মিশন মানে স্পেস এক্টিভিটি হয় আমাৰ আৰু এইগিটাৰ ওপৰত কোৱেশ্চন আহিব জেমস ওয়েবৰ ওপৰতো আহিব পাৰে কাৰণ জেমস ওয়েবো এটা মানে আমাৰ ইট ইজ নট অনলি ফৰ আমেৰিকা আৰু জেমস ওয়েবটো জানে নাই এইটো অকল আমেৰিকাৰ নহয় নহয় জেমস ওয়েব ইজ এ কোলাবোৰেশন বিটুইন whom between the NASA
American Space Agency, তাৰপিছত European Space Agency, as well as Canadian Space Agency. So এই তিনিটা অৰ্গেনাইজেশ্যনৰ মাজত এইটো collaboration. আৰু what is unique about James Webb? It is a infrared telescope. Infrared telescope. So মানে আমাৰ যেটো আগতে আছিল Hubble used to observe through the মানে visible spectrum. মানে আমাৰ light spectrum তো জানে ন, আমাৰ যেটো visible light থাকে, infrared থাকে, infraredৰ wavelength তো আৰু বেছি হয় না? So হেৰি x-ray, gamma, তাৰপৰা infrared না, ultraviolet, তাৰপৰা visible, তাৰপৰা infrared, তাৰপৰা আৰু কি আছিল এই যেটো স্পেকট্ৰামটো যেটো আটাইতকে ওয়েভলেন্থটো আৰু ফ্ৰিকুৱেন্সি যেটো ৰিলেশন লৈ ভিজিবল লাইট স্পেকট্ৰাম ইলেক্ট্ৰমেগনেটিক স্পেকট্ৰামটো দেখা পাইছে নাই কেতিয়াবা? এটা ইম্পৰ্টেন্ট হয় দেই এইটো। বেসিক সায়েন্স এখানে সো আটাইতকে ওয়েভলেন্থ বেশি রেডিও হইব, রেডিও, মাইক্রো, তারপরে ইনফ্রারেড। ইনফ্রারেডৰ ওয়েভলেন্থ তাতকে অকমান কম, বাট ইট ইজ মোর দেন ইউর ভিজিবল লাইট। হ্যাঁ, সো আমার আগতে হাবল টেলিস্কোপ ইউজ দ্য ভিজিবল লাইট, সো তার রেঞ্জটো লিমিটেড, কিন্তু ইয়াতে জেমস ওয়েব ইজ ইনফ্রারেড telescope, so here the range will be more, wavelength will be more. বুঝছেন? এটু এই ইলেক্ট্রোম্যাগনেটিক স্পেকট্রামটো এটু দিস ইজ এ বেসিক সায়েন্স থিং না, এটু তো সবেই জানিব লাগে, এটু রিগার্ডলেস অফ আপনি আর্টসৰ স্টুডেন্ট হয় সায়েন্সৰ স্টুডেন্ট হয়। রেডিও, মাইক্রো, ইনফ্রারেড, ভিজিবল, আল্ট্রাভায়োলেট, এক্স-রে আৰু গামা ৰে। এক্স-ৰে গামা ৰে আমাৰ যেহেতু বডি ইন্টারসেপ্ট কমাই যায়, এটু ওয়েভলেন্থটো কম, ফ্রিকুয়েন্সিটো বহুত বেশি, এনার্জিটো বহুত বেশি থাকে। We are done with geography. Any questions? Magnetism এবিলাক আমি আৰু এক্সপ্লোৰ কৰিব পাৰিলো হয়, কিন্তু it will be actually prelims of APSC ইমান দৰকাৰ নাই। ইনক্লাইনেশন, ডিপ এইবিলাকৰ কথা থাকে কিছুমান বস্তু, এন্টিক্লাইন, সিনক্লাইন এইবিলাকৰ কথা থাকে, বাট নট ইম্পৰ্টেন্ট। কিবা জিঅগ্ৰাফি কিবা বুজিবলৈ দিগদাৰ হ'ল নেকি কিবা, মানে any issues till now? Comprehension is okay na? Nandita, Pallavi? Yes, sir. Okay, sir. আগতে জিঅগ্ৰাফি কৰিছে নে আপোনালোকে প্ৰপাৰলি, আৰু দিস ইজ দ্য ফার্স্ট টাইম ইউ আর ডুইং? স্যার নিজে পঢ়া হৈছিল স্যার জিওগ্ৰাফি, ফাৰ্ষ্ট টাইম স্যার নিজে যেটি পঢ়ো আৰু ইভেন দো বহুত ইন্টারেস্টিং, বাট নিজে পঢ়া যায় স্যার। সো পঢ়াটো মানে পৰীক্ষা ওৰিয়েন্টেড বা হৈ আছে নে নাই এইটো ধৰিব নোৱাৰি ন তেতিয়া, কিমানটোলৈকে যাব লাগে শেষ নহয় তেতিয়া। পল্লৱী পঢ়িছে চাগে ন আগতে? Sir, অলপ। ফটাফট এতিয়া আমি এনভাইৰনমেন্টৰ কেইটামান বেসিক্স চাম। মানে এনভাইৰনমেন্টত কি হয়, আমিতো কালি কনভেনশনৰ কথাখিনি কৈছে, তাৰ বাহিৰেও কিছুমান বেসিক টাৰ্মছ কিছুমান আছে এনভাইৰনমেন্টত। এই টাৰ্মছ যেনেকে আজি এটা মই প্ৰশ্ন দিছিলো, আপোনালোকে কোনোবাই এইটো এনসাৰ কৰিছে, এই যেটো ক্যাৰেক্টাৰ মানে এটা মানে which are the following terms describe not only the physical space occupied by organism but also its functional role. Okay, I don't expect you to answer this at this moment, but after doing this class you will be able to. Answer is correct, ecological niche hoy, I don't know যিকিজনে answer কৰিলে কেনেকে পালে, but পঢ়িছে যদি ভাল কথা, otherwise let us start. Environment দৰে green কৰি দিম।
Acha, we hear about this term called environmentalism. যেটো কাৰণে এতিয়া আজি লাষ্ট ধৰক 1960s 70s মানৰ পৰা এনভাইৰনমেন্টৰ প্ৰবলেমছ বা এনভাইৰনমেন্টৰ কথাবিলাক ওলাইছে হা ইন পাব্লিক ডোমেইন তাৰ আগতেতো নাছিলে so মানে when we talk about environmentalism তাৰ মানে it is the concern of mankind to protect nature from the ill effects of modern technology. Human মানুহে হেৰি কৰা যেতিয়া so modern technology পৰা আমি বচাবলৈ এই গোটেই এনভাইৰনমেন্টেল মুভমেন্টটো মানে টেকনলজিক্যাল চেঞ্জেছ বিলাকে যিবিলাক মানে হেৰি আনিছে ন মানে নতুন মানে এক্টিভিটিজ কিছুমান জেনাৰেট হৈছে বিকজ অফ টেকনলজি সে কমাৰ্চিয়েল শিপিং বা কমাৰ্চিয়েল ফিচিং এইটো মেৰিন ইকোসিস্টেমটো একদম শেষ কৰি দিছে ন আমি দেখা পাওঁ মানে ট্ৰলাৰ চলাৰ লৈ পেলাই গোটেই খান্দি মাছ চাছ গোটেই শেষ কৰি দিয়ে ন প্লেংটন চেংটন নেক্সট টাইম আকৌ নহয় সো এইটো ক্ষেত্ৰত দুটা মানে মানে টাৰ্নিং পইণ্ট আছিল ইন ৱৰ্ল্ড হিষ্ট্ৰী আমি দেখা পাওঁ এটা টাৰ্নিং পইণ্ট আছিলে there was this book called Silent Spring. It was in 1960s. This was a book by Rachel Carson. তেওঁ ঘৰৰ পদূলিত যেতিয়া পঢ়ি আছিলে তেতিয়া দেখা পালে যে এই স্পেৰোটো আমাৰ ঘৰচিৰিকা নহয় জানো ঘৰচিৰিকাকে স্পেৰো নকয় জানো হয় স্যাৰ স্পেৰোটোকে সেইটোৱে suddenly ঘৰচিৰিকাবিলাক নোহোৱা হৈ থাকিলে 1960s তেওঁ বহি পেলাই চাহ কাপ খাই আছিলে ঠাণ্ডা দিনত সেইটো টাইমতো সদায় আহে সো সেই ঠাণ্ডা দিন মানে সেই স্প্ৰিং টাইমত আৰু লাহে লাহে ঠাণ্ডাৰ পৰা গৰম আহিছে তো ৰেচেল কাৰ্চনে সেইটোৰ ওপৰত তেতিয়া প্ৰথম লিখিলে কিতাপ সো দিছ ৱাজ দ্য ফাৰ্ষ্ট ইউ কেন সে দ্য মানে বুক অন এনভাইৰনমেন্টেলিজম সাইলেন্ট স্প্ৰিং এই কিতাপখনৰ কথা আহে কিন্তু পৰীক্ষাত শুনিছেনে কিতাপখনৰ নামটো সাইলেন্ট স্প্ৰিং তাৰপিছত second there was a report by Club of Rome বুলি এটা মানে হেৰি আছিল আৰু ইন্টেলেকচুৱেল ক্লাব এটা আছিল মানে সাইন্টিষ্টৰ ক্লাব so they published a report titled Limits to Growth so এই দুটা again ইয়াতো সেইবিলাক বস্তু পইণ্ট আউট হ'ল যে how human induced technological changes is bringing in permanent changes to the ecosystem or the environment so এইবিলাকে আমাৰ মানে environmental movement-or you can say the beginning ঠিক আছে এতিয়া আমি যেতিয়া environment বুলি কওঁ basic thing that comes to mind is the word ecology and environment বুলি কয় subject so ecology বুলি ক'লে what is the meaning of the word eco is the ইয়াৰ অৰ্থটো হৈছে home so the study of home is ecology basically এই আইডিয়াটো যিজনে দিছিল প্ৰথম তেওঁৰ নামটো আছিল আৰ্নেষ্ট হেকেল Haeckel I am expecting question can be in the terms of like who coined the term ecology Ernest Haeckel coined the term ecology etu eta statement hisabe dibo pare so etu term to namto monot rakhibo E.H. Haeckel ঠিক আছে so he actually defined it as the scientific study of interrelationship among organisms and between organisms and their living and non-living environment মানে যেটো
মানে ইকোলজিত আমি কি ষ্টাডি কৰো অৰ্গেনিজম বিলাক ষ্টাডি কৰো আৰু অৰ্গেনিজম বিলাকে নিজৰ সাৰাউণ্ডিংছৰ লগত সাৰাউণ্ডিংছতটো বেলেগ অৰ্গেনিজম থাকিব পাৰে বেলেগ নন লিভিং অৰ্গেনিজম থাকিব পাৰে সবৰ লগত যেনেকৈ ইন্টাৰেক্ট কৰে that study is called ecology এটা নেক্সট আহি গ'ল এইটো সেকেন্ড টার্ম that comes is ecosystem Actually, system শব্দটোতো আমাৰ সায়েন্সতো ইউজ হয় আৰ্টছতো ইউজ হয় বিভিন্ন সাবজেক্টত ইউজ হয় system is মানে যেটো system approach is a very common approach used everywhere তাতো আইডিয়াটো এনেকুৱাই যে মানে এটা there is one unit of anything that has মানে যেটোৰ independent existence নাই suppose it is in an environment so ইয়াতে তাৰ নিচিনা বেলেগ থাকিব বা তাতকে অকমান বেলেগো থাকিব পাৰে বা একদম বেলেগ বস্তু থাকিব পাৰে বা এনেকুৱা সেট অফ থিং তাৰ এনভায়ৰনমেন্টৰ বাহিৰতো থাকিব পাৰে তো এই বস্তুবিলাকৰ লগত যেতিয়া এটা বস্তু এটা ইন্টাৰেক্ট কৰে that is called system মানে how you interact with your own surrounding as well as with your outside that is the মানে হেতুৱে সিস্টেম বুলি কয় না যেটা আমি আমাৰ ৰেসপিৰেটৰি সিস্টেম বুলি কওঁ নাৰ্ভাস সিস্টেম বুলি কওঁ বা আমাৰ পলিটিক্যাল সিস্টেম বুলি কওঁ সো তাতে মানে কি there are certain elements and there are certain way that elements interact with the surrounding so হেতু ইকোলজি ক্ষেত্ৰত আহিলেও হেনেকুৱাই এটা আন্ডাৰষ্টেণ্ডিংত আমি চাম এটো কইন this was again coined by a scientist named A.Z. Tansley তেওঁ কি কৈছিলে যে it is the মানে it is the way in which individuals interact with the living and non-living part of its surrounding so he actually differentiated or distinguished ecosystem based on structure the structure to report base কৰিছিল যে is it a biotic মানে with life or abiotic মানে without life say plants trees এবিলাক abiotic stones rocks biotic মানে যাৰ মুভমেন্ট হয় সেকেন্ড যেটো ক্লাসিফাই কৰিছিল ইকোসিস্টেমটো in terms of function ecosystem to কি ফাংশন কৰে যে এটাটো ফাংশন হ'ব পাৰে যে মেটাৰৰ মানে মেটাৰৰ ফাংশন মানে কি যে বস্তুবিলাক ইকোসিস্টেমত যিবিলাক মানে কম্পোজিটস আছে how do they flow so আমি যেটো কার্বন সাইকেলৰ কথা কৈছিলো ওয়াটাৰ সাইকেলৰ কথা কওঁ হেতু ক্ষেত্ৰটো হেতু that is the function of the ecosystem no so functional aspectটো আমি ইকোসিস্টেমটো আইডেন্টিফাই কৰিব পাৰো যে ইয়াৰ এটো ইকোসিস্টেমত যে aquatic ecosystem তো মানে পানী ওয়াটাৰ ইজ ডমিনেন্ট তাতে ওয়াটাৰ সাইকেলটো উইল বি ডমিনেন্ট কার্বন সাইকেলও থাকিব নাইট্ৰজেন সাইকেলও থাকিব তাতে ধৰ ওয়াটাৰ সাইকেল উইল বি ডমিনেন্ট টেৰেষ্ট্ৰিয়েল হেৰিয়াটা ধৰ নাইট্ৰজেন সাইকেল উইল বি ডমিনেন্ট so এনেকুৱা ফাংশনাল এস্পেক্টটো আমি এটা ইকোসিস্টেম আইডেন্টিফাই কৰিব পাৰো আৰু সেকেন্ড যেটো আমাৰ ইকোসিস্টেমত যেটো এনাৰ্জি ফ্লো আৰু এনাৰ্জি ফ্লোটো সদায় ইকোসিস্টেমত কিন্তু ইউনিডাইৰেকশনাল হয় মনত ৰাখিব এটো সাইক্লিক হয় মেটাৰ ফ্লোটো সাইক্লিক হয় এনাৰ্জি ফ্লোটো সদায় ইউনিডাইৰেকশনাল হয় কারণ energy always gets lost when it goes from one level to another level এটো কনজারভেশন নহয় ন energy gets lost নিজেও কনজিউম কৰে আৰু মানে আমি এটো পঢ়িম প্ৰাইমাৰী প্ৰডাক্টিভিটি এইবিলাক পঢ়োতে আমি কথাটো গম পাম যে any ecosystem in terms of energy flow it is always unidirectional মানে এটা পয়েন্টত গৈ পেলাই মানে energy becomes মানে negligible structure and so আমাৰ আটাইতকে ডাঙৰ ইকোসিস্টেমটো হৈছে কি what is the largest or biggest ecosystem that we have আৰ্থতকেও ডাঙৰ আছে বায়োস্ফিয়াৰ বুলি যেটো আমি প্ৰথমতে পঢ়িছিলো ন বায়োস্ফিয়াৰ মনত আছে নাই টু এটমস্ফিয়াৰ এটো লিথোস্ফিয়াৰ এটো হাইড্ৰোস্ফিয়াৰ সো যত মানে all activities happen it is the biosphere no so that part of the atmosphere that part of ocean that part of earth where all abiotic and biotic activities happen that is the biosphere এটো তো আটাইতকে সুপারসেট হ'ব ন এটো
বায়োস্ফিয়াৰ উইল বি সুপাৰসেট তাতে আমাৰ বিভিন্ন টাইপৰ যে আপোনাৰ ঘৰটো এটা ইকোসিস্টেম হ'ব পাৰে আপোনাৰ ঘৰৰ পিছফালে থকা গছডালো এটা ইকোসিস্টেম হ'ব পাৰে আপোনাৰ পুখুৰীটো এটা ইকোসিস্টেম হ'ব পাৰে তেনেকৈ মাইক্ৰ ইকোসিস্টেম বহুত থাকিব কিন্তু লাৰ্জ লেভেলত উই হেভ দিছ ইনফেক্ট আমাৰ আটাইতকৈ যদি ইউ কেন সে দ্য বিগেষ্ট মানে উইদিন আৰ্থ মানে উইদিন দ্য বায়োস্ফিয়াৰ যদি আমি চাওঁ এটা বিৰাট ডাঙৰ মেৰাইন ইকোসিস্টেম আছে এণ্টাৰ্কটিকাত ইষ্ট এণ্টাৰ্কটিকা ফালে ৰছ চি বুলি শুনা পাব ৰছ চি গ্লোবত চালে তলত দেখা পাব it is the most intact ecosystem obviously তাতে মানুহৰ ইমান বেছি এক্টিভিটি নাই because of the temperature there so it is marine protected area হয় এটো it is one of the most consistent and one of the most biggest it is the biggest ecosystem it is the biggest protected area in that just a trivia হয় it related so when we say the biosphere okay biosphere okay আকৌ এটো নাইকিয়া হৈ থাকিলে frontal cyclones ক'ত হয় মানে কালি কথা এটা হলো frontal cyclones ক'ত হয় mid latitudes mid latitudes মানে গম পাইছ ন lower latitudes higher latitudes mid latitudes মই যেতিয়া কৈ দিওঁ lower latitudes জেগাটো ইমাজিন কৰিব পাৰিছেনে it is around equator আৰু কালি মই এটা কথা ৰিলেটেড এটা কথা মানে এটা বায়োস্ফিয়াৰটো কি বুলি মনত পৰিলে আমাৰ আছে এটো যদি আমাৰ জিওগ্ৰাফিক ইকুৱেটৰটো ইমিডিয়েটলি এখিনিত আমি দেখা পাম দেয়াৰ ইজ মানে লটস অফ ট্ৰিজ হয় না ইয়াত দেখা পাম ইয়াৰ এফালে যাওঁতে আমি ট্ৰিজৰ হাইট বিলাক কমি যায় ইনফেক্ট এটোতে আমাৰ মানে ট্ৰপিক্যাল গ্ৰাছলেণ্ডছ বিলাক দেখা পাম ট্ৰপিক্যাল গ্ৰাছলেণ্ডছ আৰু বিয়ণ্ড দিস উই সি দ্য ডেজাৰ্টছ that is how the structure of ecosystems are in Earth based on obviously temperature and rainfall. Temperature and rainfall are the dominant factors. Tar bahireও soilor quality ba sunlight total length of daylight hetu matter kore. Ami biosphere boli jeta koisu biosphere boli kole it means basically two things or we can divide it into two ways terrestrial and aquatic terrestrial and aquatic ecosystem it is again further subdivided into your biomes or biotic regions and this is again subdivided into your freshwater ecosystem and saltwater or saline ecosystem okay so আমি in terms of মানে আমি কালি যিকিটা মই আপোনালোকক এখন লিষ্ট দিছিলো যে 12টা বায়োমছৰ those are basically the largest justifiable subdivision of the terrestrial ecosystem আমি সেই হিচাপত মানে ভগাব পাৰো হা মানে it is a মানে subcontinental মানে beyond continent actually বায়োমছ or আকাৰত আমি ইকোলজিক্যালি বস্তুটো মানে এটা ৰিজনাল ইকোলজিক্যাল ইউনিট ক্ৰিয়েট কৰিব পাৰো so আমি যেতিয়া কম যে কিবা এটা বস্তু ইকুৱেটৰিয়েল জোন হেতু মানে অকল ইণ্ডোনেছিয়া নহয় তাত ব্ৰাজিল সাজিল সব আহিব গোটেই পৃথিৱীখনৰ চাৰি চাইডে ইকুৱেটৰৰ ওচৰত 0 to 10 ডিগ্ৰী ইকুৱেটৰ অল এৰিয়াজ উইল কাম আটাইতকৈ স্ক্যাটাৰ্ড টু কোনটো বাৰু which biome is the most scattered freshwater নহয় terrestrial biomes হয় terrestrial কোনটো বায়ো আমি তো কালি কেইটামান পঢ়িছিলো আটাইতকৈ স্ক্যাটাৰ্ড মানে কি ইয়াত এটা তাত এটা হেনেকুৱা ইকুৱেটৰটো কনসিস্টেন্ট হয় ন থ্ৰুআউট দা ইকুৱেটৰ হা desert মেডিটেৰেনিয়ানটো আটাইতকৈ স্ক্যাটাৰ্ড হয় আফ্ৰিকাটো আছে ইউৰোপতো আছে
এছিয়া মানে অষ্ট্ৰেলিয়াটো আছে, নৰ্থ সাউথ আমেৰিকাটো আছে, নৰ্থ আমেৰিকাটো আছে। সো ইট ইজ স্ক্যাটাৰ্ড না, কনসিস্টেন্ট নহয় মানে একেলগে কন্টিনিউয়াস নহয় মানে এটা এটা ৰিজনত আছে। সো আটাইতকৈ স্ক্যাটাৰ্ড যদি আহে ইকোসিস্টেম দ্যাট ইজ মেডিটেৰেনিয়ান। আৰু মই নাজানো কিয় there is an affinity of examiners towards Mediterranean climate. Maybe বহুত মানে জুস ভাল পায় কাৰণে নেকি questions Mediterranean ওপৰতে বেছি আহে, ইকুৱেটৰিয়েল আহে, মেডিটেৰেনিয়ান আহে। মোৰ কিন্তু বিৰাট ইচ্ছা আছে যাবলৈ মেডিটেৰেনিয়ান ক্লাইমেট। কেতিয়াবা এই ইউটিউবত ভিডিঅ'বিলাক চাই থাকোঁ, বৰ ধুনীয়া ধুনীয়া এইবিলাক যে আউটডোৰ কুকিং কৰে আৰু গ্ৰেপ ভিনিয়াৰ্ড চিনিয়াৰ্ড আছে। এজাৰবাইজান ফালেও মেডিটেৰেনিয়ান ক্লাইমেট অলপ আছে। সো তাতে মানে কি ধুনীয়া ধুনীয়া একদম ফল মূল আপেল কমলা একদম লাগি থাকে। So, মনত ৰাখিব, what are the মানে most prominent factors that affect the subdivision of biosphere? মানে what is the reason why we divide this into the various regional ecological blocks? প্ৰথম কথাটো হৈছে the annual variation in temperature. Annual temperature variation to কেনেকুৱা যে maximum কিমান minimum কিমান হেতুৰ ওপৰত আমি জেগাবিলাক ডিস্টিংগুইশ কৰো। তাৰপিছত second factor to হৈছে obviously your rainfall or precipitation, the max average কিমান minimum কিমান rainfall। তাৰ উপৰিও these are the two main factors, but availability of minerals like say your soil is a mineral, no? So তাতে কি টাইপৰ minerals আছে soilত হেতুৱেও ডিটাৰমাইন কৰিব what is the type of biome that is happening, and length of the day, availability of sunlight, এটা আমাৰ চাওক এটুত আমি availability of sunlight তো আমি ক'ত দেখা পাওঁ? সো হিমালয়, this is your হিমালয়ত কি হয় মানে এটু সাইড it is your windward side বুলি কয়। এফালে বতাহ চতাহ বিলাক যদি আহি পেলাই ইয়াত খুন্দা চাই এইটো লিৱাৰ্ড সাইড। এফালে টিবেটান সাইডটো এফালেতো গোটেই বৰফে, you know that না, যেটো হেড সাইডটো পুৰা আইস লেডেন। এইটো সাইডত হিমালয়ত we don't see much of sunlight, কিন্তু এইটো সাইডে sunlight থাকে। so that impacts the ecosystem here compared to here। মানে কিমান sunlightৰ মানে angle of inclination also matters, as well as the amount of time that you get exposure to sunlight, that also matters। so এইবিলাক factor হয়, but most prominent factor is your annual temperature range and your rainfall। temperature obviously এটা sunlightৰ কাৰণে হ'ব, sunlightৰ কাৰণে temperature variation to হ'ব, but that is the distinguishing factor। এতিয়া আমি এটা যেতিয়া ইকোসিস্টেমত মানে obviously the biotic factors, biotic বুলি ক'লে যিখিনি আমাৰ with life, biotic abiotic বিলাক নন লিভিং, বায়োটিক্স বিলাক লিভিং। সো প্লান্টস বিলাকো বায়োটিকতে পৰে। সো আমি abiotic যদি কওঁ তেতিয়াহ'লে এয়াৰ, সয়েল, ৱাটাৰ, মিনাৰেলছ এইবিলাক abiotic হৈ যাব। মই ভুলতে অথনি ক'লো যে abioticত প্লান্টস হ'ব নহয়। all the living things are biotic, okay? সো তাতে বিভিন্ন টাইপৰ মাইক্ৰো অৰ্গানিজমছ হ'ব পাৰে, বিভিন্ন টাইপৰ ফ্লোৰা ফৌনা হ'ব পাৰে। সো আমি যদি বায়োটিক যিখিনি এসপেক্ট আছে এটা ইকোসিস্টেমত আমি দুটা টার্ম ইউজ কৰো সেইখিনিৰ কাৰণে। there is a term called community and there is a term called population। so what do we mean by community? community মানে হৈছে it is the total biotic component
component of a ecosystem, of an ecosystem. মানে বিভিন্ন টাইপৰ মানুহ আছে, জন্তু আছে, গছ-গছনি আছে, কিবা আছে, এইবিলাক সব মিলি দিস ইজ এ কমিউনিটি। এটা ইকোসিস্টেমত যিখিনি আছে এইটো কমিউনিটি। আৰু পপুলেশন মানে পাৰ্টিকুলাৰ কিবা এটা স্পেচিছৰ মানে হোৱাট ইজ দা মানে মানে same species or kiman numbers ase, that is the population. So population talks about the group of organisms of same species. So ami jodi kom plant population, human population, reptilian population, but gutekhini mili you create the community. So that মানে ecosystem এটাত community থাকে, community বিভিন্ন টাইপৰ population থাকে. So these are the again another two terms that I have introduced you in terms of ecology de. Tar pisot eta term ahe, that term is called ecotone. Ecotone mane ki jane? It is the boundary, the sharp boundary that divides different community. It is suppose community 1, it is suppose community 2 with their own population. So to yat inukwa hobo pare, yato thakibo pare, yato thakibo pare, but eke population thakibo pare, but generally different hobo. So community 1 community 2 r major jitu mane sharp transition zone hetu koy ecotone. Thik ase, this is your transition zone. Can you give me one example? Jot community 1 and community 2 is interacting. Hagoror par is a common example, no? That marine ecosystem ase. সেইটোৱে ভাবিছিল। So ete ki hoy, ekhinit ei jitu intermediate zone to thake, etu koy ekhinit jibilak thake ebilak koy AIDS community buli koy, AIDS community, thik ase. So ebilakot actually ebilak bahut mane yate diversity to bahut beshi thake. The diversity is very high. Why? Because yate etur kisuman thakibo, yaru kisuman thakibo, aru nijoru kisuman thakibo. So is a jitu phenomena that there is more species in a region of overlap between two communities. That phenomena is known as edge effect. Another term that I introduce you, edge effect boli kole ki hobo? The edge effect means it occurs when there is overlap in a region of two adjacent ecosystems. So there will be certain unique to itself, but there will be a overlapping of populations of the adjacent communities. I mean, dekha pao amar amphibians bilak dekha pao na ei jibilak ghorial sorial bilak etu to terrestrial hoy, heriu hoy, marine hoy. So etu kot thake, ei transition zone to thake no. বুজি পাইছে না ইকোটোন আৰু এডজ এফেক্ট বুজি পালে এতিয়া? এতিয়া আপোনালোকৰ এতিয়ালৈকে এইটো এনেকুৱা লাগি আছে যে দিস ইজ কোৱাইট গুড। ইনফেক্ট আপোনালোকে যদি কেতিয়াবা, মই কালি কৈছিলো এশ্বৰী, হেভ ইউ হাৰ্ড এবাউট দ্য টাৰ্ম এশ্বৰী? কি হয় আমাৰ এই বে অফ বেংগল, সাপোজ এইটো বে অফ বেংগল, বহুত এনেকুৱা সৰি বে অফ বেংগল নহয়, এইটো আমাৰ পেনিনচুলা, এইফালে বহুত কিছুমান ইনলেটস কিছুমান আছে। কেৰালাতো আমাৰ বেকৱাটাৰ সেকৱাটাৰ্স বিলাক যে কয়, তো তাতে মানে কি যে এইটো যদি সাগৰ, এইখন যদি ওচেন হয়, এইটো ওচেন হয়, ইয়াতে এটা নেৰো কানেকশন উইথ এ ইনল্যান্ড, এটোটো মানে কাইন্ড অফ ব্ৰেকিশ হয় ইয়াৰ নেচাৰটো। ব্ৰেকিশ মানে সেমি সল্টি, মানে ওচেনৰ নিচিনা নিমখীয়া নহয়, বাট ফ্ৰেছ ৱাটাৰৰ নিচিনাও নহয়। ভিতৰৰ পৰা নদীৰ পানী আহে আৰু এইফালৰ পৰা সাগৰৰ পানী আহে। তাৰপিছত এইটো এটা কাইন্ড অফ ইয়ৰ মানে হেৰি হৈ যায়, ইকোটোন টাইপ হৈ যায়, মানে এজ কমিউনিটি ক্ৰিয়েট হয়। ইয়াতে মানে বায়োডাইভাৰ্চিটি ইজ কোৱাইট হাই, very high biodiversity. So এই ট্ৰানজিশন জোন বিলাকত এইটো এটা ইম্পেক্ট। সো এই এস্টুৰী বিলাকত আমি দেখা পাওঁ। কিন্তু আজিকালি মানে এতিয়া মানে যেটো দা ওয়ে উই আর মানে civilization is going on, age effect is in fact considered a sign of ecological degradation. Age effect to equal to ecological degradation or sign বুলি কয়, যে যত age effect বেছি তাৰ মানে ecological degradation আছে। কেলে?
Why? It is because AIDS effect আমি suppose এখন জংঘল আছে ইয়াৰ মাজত যদি আমি এটা মানে এইখিনিত জংঘল কাটি দিলো এই দুটা কমিউনিটি সেপাৰেট হৈ গ'ল ইয়াতে এটা AIDS হেৰি ক্ৰিয়েট হৈ গ'ল ইকোটন ক্ৰিয়েট হৈ গ'ল দেখাততো এইখিনি জায়গাত স্পেচিছ ৰিচ হ'ল এজ এ হোল তো গোটেই কমিউনিটিৰ হেৰি হৈ গ'ল ন স্পেচিছত ইম্পেক্ট কৰিলে সো fragment মানে AIDS effect can natural creation of AIDS effect is good যে সাগৰ আৰু মাটিৰ লগত কিন্তু আমি যদি আৰ্টিফিশিয়ালি ফ্ৰেগমেন্টেশন কৰিছো যে ঘপককে ক'বাত খেতি কৰি দিছো জংগল এখন কাটি পেলাই সো তাতেও AIDS effect creation হ'ব but that is detrimental because that will result in decline of the overall community population so AIDS effect hetu karone is a sign of fragmentation of ecosystem so increase in AIDS area is actually a decrease in the internal area of the ecosystem, leading to eventual loss of species. Eventually, there will be loss of species. So, মানে মই কালিও কৈছিলো যে মানে আমাৰ nature works on the principle of diversity. যিমান ডাইভাৰ্স থাকিব সিমানে বেছি vulnerable হৈ নাথাকে সিমানে বেছি strong হৈ থাকিব কিন্তু মানুহে কি কৰিছে man has simplified the ecosystem আমি ধৰক এইবিলাক কৰি monocropping কৰি we are making the ecosystem more fragile the eta kiba ta bole locust ahi gol gutte khatam hoy gol it is leading to end of the ecosystem but again artificial creation of mane AIDS effect is a sign of ecological degradation so that is a concern right now so AIDS effect or kotha jodi ahe hoyto negative aspect ota ahibo pare porikha ei kotha to mon rakhibo বুজি পাইছেনে কথাটো কি কৈছো মই ক্লিয়াৰ হৈছে নে কথাটো ইকোটন AIDS effect Yes, sir. আচ্ছা এতিয়া আমি চাম how does energy flow in ecosystem এইবিলাক তো আমাৰ সৰুতে স্কুলত আছিলে এনাৰ্জি ফ্লোটো ইউনিডাইৰেকশনাল ফ্লো হা সো আমি যদি আমাৰ মানে নেচাৰেল সিস্টেমত চাম nothing is wasted মানে any organism dead or alive so মানে it is a source of food to another organism so matter is not wasted in the natural ecosystem but energy gets wasted as it moves from one level to another so আমি ইয়াতে যেটো কনসেপ্ট প্ৰথমতে আমাৰ আহে ফুড চেইনৰ কনসেপ্ট ফুড চেইন to simple concept eta je mane where you are at the soul with respect to the source of food what is your position what is your locus okay so etue determine kore je apunar apuni matter kiman pabo man nutrient kiman pabo or energy kiman pabo so jiman durot jai himan apunar energy to komi jai because eta it gets reduced na so you need to eat more then I get a bag sack they need to consume more amount of food to gain that energy আমি suppose this is a species A suppose it was a goss is a plankton this is a plankton etu suppose amar সাগৰত suppose পুখুৰী এটা ধৰ সৰু সৰু মাছে খালে তাৰপিছত সৰু সৰু মাছবিলাক ডাঙৰ মাছে খালে তাৰপিছত ডাঙৰ মাছটোক suppose বগলী এটাই খালে এটো বগলী so এই প্ৰত্যেকটো level is a trophic level বুলি কয় এটো মানে tropos বুলি শব্দ এটা আহিছে tropos means nourishment so every level is a trophic level so first trophic level যেটো হয় এটো trophic level কয় এটো producer এটো primary consumer তাৰপিছত তেনেকে secondary consumer tertiary consumer তেনেকে গৈ থাকিব finally যিবিলাকে decompose কৰে হেবিলাকক কি কয় detritivores so এনেকে এটা simple food chain create হয় কিন্তু আমি নেচাৰত তো এনেকুৱা simple food chain দেখা নাপাও আমি দেখা পাও যে ক'বাত এটো আকৌ ইয়াত primary producer হৈছে বা কিবা kind of বেলেগ এটা food chain তাৰ পৰা জেনাৰেট হৈছে এইফালেও বেলেগ এটা food chain আমাৰ মানুহৰ ক্ষেত্ৰতো আমাৰ food chain to is very very complicated so আমাৰ আমি যেটো real food chain দেখা পাও এটো কয় food web actually
মানে চেইন নহয় ওয়েভ থাকে ইটস এ কমপ্লেক্স নেটওয়ার্ক অফ ইন্টারকানেক্টেড ফুড চেইন ইয়া হ্যালো স্যার লাষ্টত কি শব্দ কৈছিলে এইটো detritive force decomposers এইবিলাক ডিকম্পোজ কৰে যে আমাৰ যিবিলাক মাইক্ৰো অৰ্গানিজমছ থাকে হয় স্যার that is also part of the food chain that is in fact part of every food chain so finally to that is how nature absorbs everything na soil হৈ যায় no সব last আচ্ছা ইয়াতে ফুড চেইন আৰু ফুড ৱেভৰ কনচেপ্টটো এইটো সিম্পল কথা স্কুলত আপোনালোকে 100% পাইছে এইবিলাক বস্তু বায়োমাছ what is biomass biomass of any organism is the dry weight of that organism dry weight মানে তাপা যদি পানীখিনি আমি হুই নাইকিয়া কৰিটো তাৰ পিছত যেটো থাকে that is the biomass of an organism মানে the basic organic content আমিতো everything is carbon based no human life is carbon based কাৰণে organic বুলি কয় organic content of human being is or any organism is the biomass of the organism so amar মানে what is the source of all energy that we get the source is the sun তাৰপিছত sun gives the energy to us and then what do we store the energy as chemical energy আমাৰ বডিটো chemical energy হিচাপে থাকে ন তাৰপিছত that is transferred মানে আমি chemical energy হিচাপে কিহত বস্তুটো থাকে বায়োমাস হৈ পেলাই থাকে বায়োমাস আমাৰ whatever we have as a body এটা এটা মানে chemical energy হিচাপে store হৈ থাকে তাৰপিছত এটো this is transferred through the food chain to one trophic level to other it is true for a plant it is true for an animal it is true for any living organism okay so a activity to a মানে basic activity of energy flow basic activity of matter flow ঠিক আছে so any ecosystem or any মানে any organism in a food chain তাৰ যেটো মানে কিমান percentage of energy it is using from the মানে food that is it is taking that determines its efficiency ecological efficiency so I mean again next term that you should know is ecological efficiency মানে হৈছে the percentage of ecological efficiency percentage of usable energy transferred as biomass from one trophic level to another but to the next level etu koi ecological efficiency and that range between 2% to 40% মানে আমি যদি এটা মানে কিবা এটা বস্তু খাও হেতুৰ পৰা মানে তাৰ যেটো ইউজ তাৰ পৰা যেটো আমি লব পাৰো এনাৰ্জি that is just 2% to 40% of its total মানে এনাৰ্জি that is stored মানে তাৰ chemical energy 2% or 4% মানে আমি যেটো খাও তাৰ 98% to 60% is lost মানে আমি নাপাও এই বস্তুটো প্ল্যান্ট এটা খাইছো বা কিবা এটা প্ৰোটিন প্ৰডাক্ট এটা খাইছো সো মানে আমি কেনেকুৱা টাইপৰ স্পেচিছ লৈ আছো হেতুৰ ওপৰত কথা আৰু এটা হেতু কাৰণে ভেজিটেশন খালে মানে হেৰি এনাৰ্জি লসটো কম হয় বিকজ প্ল্যান্টস এনিমেলস বিলাকৰ কি হয় এটা নিজৰ যেটো এক্টিভিটি হয় ৰেসপিৰেশন মেটাবলিজম এবিলাকতো বহুত এনাৰ্জি ইউজ হৈ যায় ন সো হেতু কাৰণে মানে নেক্সট এনিমেলটো খাওঁতে যেটো মানে হেৰি পাও যেটো amount of energy আমি পাও that is quite less compared to eating a plant speaking from মানে from the point of thermodynamics okay so on an average আমি কব পাৰো যে 10% so 10% is the amount of usable energy that is transferred as biomass from one trophic level to another 10% of the energy is the average energy that is transferred from one trophic level to another as biomass. So আপনি যদি গছ বা খাই গছৰ যেটো এনার্জি থাকে তার 10% হে আপনি পাবেন so that determines your ecological efficiency okay
So এটা পইণ্টতো নেপোৱা হৈ যাব। So সেইটো কাৰণে এইটো ইউনিডাইৰেকচন হয়, whereas matter flow টো cyclic। ঠিকে আছে, বুজি আছে? কিবা অসুবিধা? No, sir. বুজি আছো না। ভাল লাগিছে নে পঢ়ি? পঢ়ি ভাল লাগিছে নে? স্যার লাগিছে স্যার। আচ্ছা কনসলিডেট হৈছে বস্তু। তাৰপিছত যিটো এটা মানে ইকোলজিক্যাল এফিচিয়েন্সিটো আমি এটা পাৰ্টিকুলাৰ অৰ্গেনিজমৰ পাৰ্সপেক্টিভত কওঁ, আৰু হেতুকে যদি আমি গোটেই ইকোসিস্টেমৰ ক্ষেত্ৰত কওঁ হেতুক কয় গ্ৰছ প্ৰাইমেৰী প্ৰডাক্টিভিটি। তাৰমানে কি? It is the rate at which the ecosystem converts the solar energy into chemical energy as a biomass, মানে বায়োমাছৰ হিচাপে এইটো বস্তুটো ষ্ট'ৰ্ড হৈ থাকে ন কেমিকেল এনাৰ্জিটো। সো যিটো ৰেটত সূৰ্যৰ সোলাৰ এনাৰ্জিটো কেমিকেল এনাৰ্জিলে কনভাৰ্ট কৰে, দ্যাট ইজ কল্ড দ্য ইকোসিস্টেমছ গ্ৰছ প্ৰাইমেৰী প্ৰডাক্টিভিটি। আৰু তাৰপিছত এটা কনসেপ্ট আহে নেটৰ কনসেপ্টটো আহে। নেটৰ কনসেপ্টটো লাইক মানে ইট ইজ বেসিক্যালি দ্য গ্ৰছ প্ৰাইমেৰী প্ৰডাক্টিভিটি মাইনাছ দ্য এনাৰ্জি used for sustenance. Sustenance when it can be respiration, can be metabolism, এইবিলাক। So এইবিলাক কৰি পেলাই যেটো থাকে হেতু কয় নেট প্ৰাইমেৰী প্ৰডাক্টিভিটি। So আমি যদি ইকোসিস্টেমস বিলাক ৰ্যাঙ্ক কৰো থ্ৰুআউট দা ওয়ার্ল্ড, আটাইতকে হাইয়েস্ট নেট প্ৰাইমেৰী প্ৰডাক্টিভিটি কোৰ হয় জানে? নাম্বার 1 ইজ your tropical rainforest. ট্ৰপিকেল ৰেইন ফৰেষ্ট বিলাক, আৰু তাৰ লগতে যিবিলাক তাতে সোৱাম্পস কিছুমান থাকে ন, বক্স এণ্ড সোৱাম্পস, এই একদম মানে হেৰি টাইপ আৰু মেটেকা টেটেকা টাইপ, মানে গম পাইছেনে? হেৰি সোৱাম্পস মানে বুজি পায় ন? সোৱাম্পস তাৰ পৰা similar level of net primary productivity is of estuaries, again মানে edge community এটা। Second in terms of productivity is the temperate forest. Temperate forest মানে ইয়াতে আমাৰ এই মানে হেৰি মিড লেটিটিউডছত যিবিলাক ধৰক ব্ৰিটেইন চিটেইনৰ তাতে productivity is quite high because again তাতে energy consumption for own sustenance to ইমান বেছি নহয়। Third is your coniferous forests. এটো টাইকা যেটো আমাৰ টুন্ড্ৰা ৰিজনত বিয়ন্ড 66 ডিগ্ৰী, তাতেটো মানে নিডল লিফ কিছুমান হেৰি থাকে ন, এভাৰগ্ৰীন ট্ৰিজ থাকে ন, এইবিলাকতো এভাৰগ্ৰীনে হয়, তাতো ডেচিডুয়াছ টাইপ সেডিং নহয়। সো সেইবিলাকতো প্ৰডাক্টিভিটি ইজ কোৱাইট হাই। ফোর্থ ইজ ইয়োর সাভানা। সাভানা মানে যিবিলাক আমাৰ ট্রপিক্যাল গ্রাসল্যান্ডস, তাতো প্রডাক্টিভিটি ভাল, মানে ইট ইজ ওকে। বাট মানে গ্রাসল্যান্ডস বিলাক কি জানে নাই? সিম্পল ডেফিনেশন ইজ দ্যাট where there is absence of trees. ট্রপিক্যালতো গ্রাসল্যান্ড আছে, আমাৰ টেম্পারেট রিজনতো গ্রাসল্যান্ড আছে, কিন্তু টেম্পারেট গ্রাসল্যান্ড বিলাক যিবিলাক ধৰক আপোনাৰ সেলভাজ বা প্ৰেৰী ৰাছিয়াৰ ফালে আছে, এইবিলাক মানে বেছি ট্ৰু গ্রাসল্যান্ড বিকজ দেয়ার ইজ টোটাল অ্যাবসেন্স অফ ট্রিজ, গছ নাই। কিন্তু আমি যদি এই আফ্ৰিকাত আপোনালোকে যদি ডিসকভাৰী চেনেলত চাই, নেচাৰেল জিঅগ্ৰাফিকত চাই, তাতে দেখা পায় চিতা তিতা দৌৰি থাকে, কিন্তু মাজে মাজে গছো থাকে। তাৰমানে সেইবিলাক ট্ৰু গ্রাসল্যান্ড নহয়। তাতে মানে মাজে মাজে গছো হয়, মানে তাৰমানে কি অলপ এমাউন্ট অফ ৰেইনফল হয়, মানে again the amount of rainfall, amount of temperature that determines the মানে গ্ৰাছ হ'ব নে নহয়। তাৰপিছত য'তটো একেবাৰে নহয় তাতো ডেজাৰ্টে হৈ যায় ন, গ্ৰাছলেণ্ড আৰু ডেজাৰ্ট ইজ নিয়াৰ বাই। আৰু সেইবিলাক জেগাত এটা কথা মনত ৰাখিব, ফায়াৰ প্লেজ এ ভেৰি ইম্পৰ্টেণ্ট ৰোল, পজিটিভ ৰোল ইনফেক্ট বহুত ক্ষেত্ৰত। গ্ৰাছলেণ্ড বিলাকত যদি ফায়াৰ হেৰি নহয়, তেতিয়াহ'লে গ্ৰাছলেণ্ড হিচাপে মেইনটেইনে নহয়, মানে ইট কেন ডিটেৰিয়ৰেট, ইকোসিস্টেম ডেষ্ট্ৰয় হৈ যাব পাৰে। চ' মাজে মাজে যে ফায়াৰ হয় সেই গ্ৰাছলেণ্ড বিলাকত, that is actually a natural process of rejuvenation of the grassland. তাৰপিছত আমি যদি চাওঁ প্ৰডাক্টিভিটিৰ হিচাপত আমাৰ যিবিলাক হিউমেন এগ্ৰিকালচাৰেল লেণ্ড,
monocropping, that is তাৰো productivity is quite high. তাৰ পিছত যদি আমি চাওঁ তেতিয়াহলে আমাৰ যিবিলাক temperate grasslands বিলাক, temperate grasslands বা লেকস বিলাকো আমাৰ এই এশ্বৰিজ বিলাক নহয়, আমাৰ এনে ঘৰৰ ওচৰৰ পুখুৰী চুখুৰী, তাৰ পিছত গুড মানে productivity থকা ৰিজন হৈছে your continental shelf. Continental shelf মানে গম পাইছে না, continental rise, continental shelf, oceanic crust, মনত পৰিছে নাই continental shelf টো কোনটো, মানে continental crustৰ ইমিডিয়েট যেতিয়া সাগৰত নামে সেইখিনি কয় continental shelf, তাৰপিছত continental slope আহে, তাৰপিছত continental rise আহে, মনত পৰিছে নে খালি ষ্ট্ৰাকচাৰ? তাৰপিছত ইয়াতকেও কম মানে যদি আমি চাওঁ সেইটো হৈছে আমাৰ একদম যিবিলাক মানে বিয়ণ্ড মানে ক্লোজ টু নৰ্থ পল বা নৰ্থ পলৰ অলপ তলত যিবিলাক মানে টুন্ড্ৰা টাইপ, একদম বুশ টুন্ড্ৰা এণ্ড হেৰি গ্ৰাছ টুন্ড্ৰা বুলি কয়, মানে তাতে আপোনালোকে এগেইন এইটো টিভি চিভি চালে দেখা পাব, তাতে গছ গছনিয়ে নাই, একদম সৰু সৰু মিহি মিহি ঘাঁহ আছে, ঘাঁহ মানে কেনেকুৱা ৰঙা চঙা ফাৰ্ণ চাৰ্ণ হয়, এইবিলাক টুন্ড্ৰা বুলি কয়, লাইকেন্স বিলাকো পোৱা যায়, লাইকেন চাইকেন্স এইবিলাক আছে, টুন্ড্ৰা ক্লাইমেটৰ একদম পুৰা। তাৰ পিছত আমি ক'ব পাৰো যে অপেন অচেনৰ প্ৰডাক্টিভিটিও বহুত কম হয় হা, অপেন অচেনত বিকজ এগেইন মিটিগেটিং ফেক্টৰ বহুত আছে। আৰু তাতকেও বেয়া অবভিয়াছলি ডেজাৰ্ট স্ক্ৰাব, সব ডেজাৰ্ট নহয়, এতিয়া আমাৰ ৰাজস্থানতে ট্ৰানজিশনেল জোন কিছুমান আছে ন, এতিয়া জয়পুৰ চয়পুৰত অলপমানতো হয়, চ' স্ক্ৰাবছ কিছুমান হয়, আৰু চবতছে বেয়া হৈছে ইয়ৰ এক্সট্ৰিম ডেজাৰ্টছ। একচুৱেলি ডেজাৰ্ট মানে কি, ডেজাৰ্ট মানে একেবাৰে দুখীয়া মাটি, দুখীয়া মানুহ এটা যেনেকুৱা দেখিবলৈ, মাটিটো যদি দুখীয়া হৈ যায় সেইটো দেখিবলৈ ডেজাৰ্টে হৈ যাব। চ' ডেজাৰ্টিফিকেশ্যনটো আমাৰ এটা প্ৰব্লেমেই হয়, এটা ইকলজিকেল প্ৰব্লেম হয়, ডেজাৰ্টছ ইনক্ৰিজ হৈ আছে। চ' we should be careful of ensuring that soil stays as an active soil. বেছি খেতি কৰি থাকিলেও এইবিলাক আৰ্টিফিচিয়েল হেৰি কৰি থাকিলেও there is a possibility that it can become desert. আমাৰতো হৈছে বহুত, yeah. So there is a concept called, sir, cold desert and the normal one, hot desert. Cold desert, sir, when it's a desert, we call it, sir, less than 50 mm of rainfall in a year. What is it? 25 mm. 25, okay, sir. Yes, sir. Even sir, Gobi desert, it is apnar birat thanda. Vegetation নাই, sir. Takla Mahala. যোৱাবাৰ যে প্ৰশ্ন আহিছে যে মংগোলিয়াৰ বিষয়ে, মংগোলিয়া is a like cold desert. Cold desert here, মানে absence of rainfall. Even Ladakh, sir, India আছে, Ladakh. Cold desert. লাডাখত এটা জন্তু এটা আছে, কিবা কি পায়, স্নো লেপাৰ্ড নহয়, কি আছিলে ফেমাস জন্তু এটা পাইছে, এন্টিলোপ টাইপ কিবা আছিলে, কিবা এটা নেশ্যনেল পাৰ্ক এখন আছে, হৈছে কি আছিলে এখন ফেমাস লাডাখত, হেমিছ নেশ্যনেল পাৰ্কত যে পায় স্নো লেপাৰ্ডছ কথা জানো? Snow leopards, yeah, Hemis National Park, the high elevation national park in Ladakh. Snow leopards. So Hemis to সবকে ডাঙৰ national park নহয় জানো, sir? Largest national park in India. মই sure নহয়। Largest national park কি হয়? এটাই হ'ব চাগে। হয় স্যার, উইকিপিডিয়াত সেইটোৱে দিয়া আছে দেখোন। Largest notified protected area in India. Largest national park. Second largest contiguous protected area. Okay, এইবিলাক আৰু পাৰিলে পাৰিব, নোৱাৰিলে নাই। মানে এনেকুৱা বস্তুবিলাকৰ কোনো মানে ট্ৰিভিয়া আৰু কোনটো লাৰ্জ হৈছে, কোনটো ফাৰ্ষ্ট হৈছে, ছেকেণ্ড হৈছে দিব নহয়, অপশ্যন কেইটা চাই গম পাই যাব যে কোনখন নহয়, এইটো গম পাব, ওলাই যাব। একজেক্টলি কুইজ টাইম নুসুধে ন, অপশ্যন দিবতো, চাই লওঁ অপশ্যন, তাৰপিছত এনচাৰ দিম। So 50-50 অলপ চান্স ল'বই লাগিব স্যাৰ, নহয় জানো? 50-50 যেতিয়া হয় কোৱেশ্চন পেপাৰখনত চাই ল'ব আপুনি। এতিয়া যদি কমফৰ্টেবলি 80টা মান কৰিছে তেতিয়াহ'লে চান্স ল'ব দৰকাৰ নাই। যদি আপোনাৰ বোলে 60 মানহে হৈছে তেতিয়া অকমান চান্স ল'ব লাগিব।
হয় স্যার আৰু এগেইন কাট অফ কিমান মানে কিটো ৰেঞ্জত আছে সেইটোৰ ওপৰত কথা ন মানে কেনেকুৱা ৰেঞ্জত থাকে কাট অফ সেইটোৰ ওপৰত কথা এনেই এনেকুৱা কোনো ধৰা বন্ধা ৰুল নাই এইবিলাক পৰীক্ষাটোৰ পেপাৰৰ ষ্টেণ্ডাৰ্ডটো আপুনি কিমান কমফৰ্টেবল হৈছে আপোনাৰ এছেছমেণ্টত কিমানটোলৈ কাট অফ যাব লাগে পৰীক্ষা দি থাকিব কাট অফ মানে সেইটো বুলি এটা অনুমান যে অকে পেপাৰখন টান হৈছে চ' এইবাৰতো অকণমান চাগে ৰেঞ্জতে থাকিব চেফ স্ক'ৰ ইজ এৰাউণ্ড 85 মান কৰিব পাৰিলে ভাল 85 is a good enough মানে হেৰি আৰু range of scoring শুনা নাই কোনটো কলম ইউজ কৰিলে ভাল হ'ব স্যার মই কলমত অলপ কনফিউজ হৈ আছো OMR শিটৰ কাৰণে OMR sheetৰ কাৰণে মোটা ৰিফিলৰ ল'ব ৰেনল্ডছৰ সেইটো আছিলে এটা বেয়া নহয় লিক নোহোৱা ল'ব নহয় লিকুইড ফ্লো নেকি স্যার লিকুইড ফ্লো বা মেক্স ৰাইটাৰ ল'ব পাৰে গোলাই কৰিব লাগে হেৰি নহ'লে হ'ল আৰু চাব মুঠতে আনি পেলাই লিকুইড হেৰি নহয় লিকুইড ফ্লো বেয়া নহয় ন মই যোৱাবাৰ ইউজ কৰিছিলো বোলে এবাৰ মই অলপ কনফিউজ হৈ আছো যিটো যোৱাবাৰ ইউজ কৰিছিল সেইটোৱে কৰিব ওকে স্যার লিকুইড ফ্লো ইউজ কৰিব পাৰিম পল্লৱীয়ে কৰিছে নহয় সেইটো এইবিলাক একো মেটাৰ নকৰে একোৱে মেটাৰ নকৰে ৰিফিলডাল লৈ পেলাইও মাৰিব পাৰিব আপুনি অকল খালী ৰিফিলডাল লৈ গ'লেও পৰীক্ষাৰ প্ৰেছাৰত চব হৈ যাব সেইটো সময়ত দৰকাৰী কামত ফ'কাছ কৰিলে হ'ল ডেচিডুৱাছ আৰু এভাৰগ্ৰীণ ডিফাৰেন্সটো জানে ন মই কালি কৈছিলো ডেচিডুৱাছ ট্ৰিজ এটা ছিজনত কমপ্লিটলি দে শ্বেড দেয়াৰ লিভছ আমাৰ যেনেকে ইণ্ডিয়াত মেক্সিমাম ট্ৰপিকেল ডেচিডুৱাছ ট্ৰিজে আছে ন আমাৰ কেতিয়া শ্বেড কৰে এই এতিয়া কৰিব মাৰ্চ এপ্ৰিল মে এতিয়া কৰি আছে ন মানে এইখিনি বহাগৰ আগে বহাগৰ পিছতে নতুন হেৰি আহিব কিন্তু আমেৰিকা ফালে যিটো ফল ছিজন অটম সেইটো অটম ছিজনটো ফল ছিজন কিয় কয় তাত গছ পৰে চ' দেট ইজ আৰু আমাৰ ডেচিডুৱাছ বিলাক অলপ লিভছ বিলাক ব্ৰড হয় ব্ৰড লিভ হয় এভাৰগ্ৰীনছ বিলাক অকমান ব্ৰড ইমান বেছি ব্ৰড নহয় আৰু এভাৰগ্ৰীনছ বিলাকো মই কালি কৈছিলো দে ডু নট শ্বেড দেয়াৰ লিভ মানে এনেকুৱা নহয় যে দে ডু নট শ্বেড দেয়াৰ লিভ shed the leaf, but the whole tree doesn't become bare at any point of time. Coniferous trees বিলাক যিবিলাক এইবিলাক এভাৰগ্ৰীনে হয় এইফালে থকা যিবিলাক আছে আমাৰ টাইগাৰ চাইগাৰ তাতে এটা ট্ৰী টাইপ আছে লাৰ্চ বুলি লাৰ্চ that is deciduous স্যার ক'ত আছে বুলি ক'লে স্যার লাৰ্জ ট্ৰিটো coniferous forest বিলাকত মানে beyond 66.5 মানে এৰাউণ্ড সেইটো আৰু মিড লেটিটিউডৰ ওপৰখিনি আৰু এই কালি মই যিটো হেৰি দিছিলো তাত আছিলে এইটো কথা কালি কাগজখন দিছিলো যে চাইছিলে যদি তাতে আছে সেই পেজটো লাৰ্জৰ কথা টেম্পৰেট কনিফাৰাছ এইটো টাইগাৰ সেকেন্ড পেজ নাম্বাৰ 8 ইয়াতে এইটো ভেৰি ফিউ স্পেচিছ গ্ৰো পাইন ফিৰ হেমলক লাৰ্জ cedar they are evergreen and have small needle leaf trees are soft undergrowth one tree species used lumberjacks থাকে তাত lumberjacks মানে টিভি চিভি চাল দেখা পাব কিছুমান মানে কাঠ কাটা মানুহ একদম পুৰা ইউনিফৰ্মত একদম মেচিন লৈ কাটে আৰু নদীত উটাই দিয়ে নদী মানে বৰফে হৈ থাকে গৰম দিনত উঠি আহে আৰু যেতিয়া গলে বৰফটো
ট্ৰপিকেল ৰেইন ফৰেষ্ট বিলাকক মানে আমাৰ এভাৰগ্ৰীন ৰেইন ফৰেষ্ট আছে এইবিলাক চেলভাজ বুলিও কয় ব্ৰাজিলৰ ফালে চেলভাজ আৰু যিবিলাক আমাৰ এইটো কৈছে টেম্পাৰেট গ্ৰাছলেণ্ড এইটো ৰাছিয়াৰ ফালে ষ্টেপি বুলি কয় আৰু আমেৰিকাৰ ফালে এইটো প্ৰেৰী বুলি কয় প্ৰেৰী বহুত ধুনীয়া ধুনীয়া ঘোঁৰা থাকে এইবিলাক জেগাত আমাৰতো যিবিলাক মানে চেন্ট্ৰেল এছিয়া মোগল চুগলে ঘোঁৰা লৈ আহিছিল ইণ্ডিয়াতো ঘোঁৰা নাছিল ন এইবিলাক জেগাৰ পৰা আহিছিল গ্ৰাছলেণ্ড বিলাকতে ঘোঁৰা হ'ব স্যার রাশিয়াত আসলে স্যার প্রেরি ন স্যার প্ৰেৰী না ৰাছিয়া নহয় এইটো নৰ্থ আমেৰিকা প্ৰেৰী ষ্টেপি ৰাছিয়া ইজ ৰাছিয়ান ষ্টেপি গ্ৰাছলেণ্ড আচ্ছা মোষ্ট scattered to most scattered biome is the Mediterranean. Most continuous and most fragile is the tundra biome. Ekdom jetu uporot north pole or usort jetu ase. It is tundra biome. So ki hoy mane single type e ase diversity beshi nai. So that makes it more susceptible to the challenges of nature. Now, next term that we should know is a term called ecological succession. Ecological succession. Ecological succession mane ki? Etu mane it is the change in community structure. Community structure mane buji paise no? The community to population kuntu keneke hobo. Etu change in community structure due to your environmental change through time. So ami generally ki hoy je volcano eta ahile volcano ahi gol notun crust create hol notun life form ahile ba eta community eta lahe lahe arambho hobole lole prothomote to ekdom lower level organisms ahibo no single cellular unicellular ba ekdom mane simpler life forms ahibo complex life forms to initially nahe so community to it becomes very simple at initial stage tar bisot lahe lahe complexities bahibo tar bisot lahe lahe ako bole kisuman dhorok predators ahibo যেটোৱে মানে কমিউনিটিটোত মানে ডাইভাৰ্সিটি কমাব বাট স্টিল ষ্টেবিলাইজ কৰিব কমিউনিটিটো অলপমান ৰিলেটিভলি কোনো কমিউনিটি কেতিয়াও ষ্টেবল হৈ নাথাকে আমি এতিয়া যিবিলাক কমিউনিটি দেখা পাওঁ যে ফৰেষ্ট ইকোসিস্টেম এটা যেটা দেখা পাওঁ এতিয়া আমাৰ এনেকুৱা লাগিছে বিকজ আৱাৰ লাইফ টাইম ইজ সো শৰ্ট উই ফিল that community has stagnated যে ওকে ইমান টাইগাৰ থাকিব ইমান হাতী থাকিব ইমান হৰিণ থাকিব এনেকে পপুলেশন উইল বি ষ্টেবিলাইজ বাট নো এভৰিথিং ইজ ইন এ ফ্লাক্স এতিয়া কথাটো হল কি কমিউনিটি সাকসেশন মানে কি যে এটা এৰিয়াত যেতিয়া কমিউনিটি স্ট্ৰাকচাৰটো এটা লেভেলৰ পৰা এটা লেভেল চেঞ্জ হয় এটো কয় কমিউনিটি ইকোলজিক্যাল সাকসেশন ইট ইজ এ ভেৰি ইম্পৰ্টেন্ট কনসেপ্ট বিকজ কিটো ষ্টেজত আছে বা হিউম্যান ইন্টাৰভেনশনত কেতিয়াবা ইকোলজিক্যাল সাকসেশন টু চেঞ্জ হৈছে অ্যাব্রাপ্টলি এফেক্ট কৰে ফায়াৰ সেল হৈ পেলাই এফেক্ট কৰে দ্যাট একচুয়ালি causes population crashes যেবিলাক এক্সটিংকশন আমি 6 মাস এক্সটিংকশনৰ কথা কৈ আছো population crashৰ কথা কৈ আছো population crash মানে এটো human population নহয় it can be of any species so এইবিলাক important হয় এইবিলাকৰ কাৰণে the idea of ecological succession is very important because মানে human intervention actually changes the direction of the succession যেটো ফালে গৈ আছিল মানুহে লগ লাগি things can go haywire and it goes haywire যেতিয়া initially যেতিয়া এটা population বা community structure এটা form হয় initially pioneer species বিলাক থাকে pioneer মানে তো আপোনালোকে you know pioneer মানে somebody who has started some new profession that is a pioneer so ইয়াতে you are trying to create a new community so তাতে আমাৰ কিছুমান pioneer species থাকিব তেনেলি সৰু সৰু microorganisms বা এইবিলাকে থাকে অলপ পিছত সিহঁতি stabilize কৰি they go away they disappear so they মানে
তাৰপিছত মানে higher life forms they take command of it. That is how things are. আচ্ছা, এতিয়া আমি নেক্সট যেটো জানিব লাগে এটো that is your community structure characteristics. Community structure to characteristics বিলাক কেনেকুৱা থাকে, structure to population কেনেকুৱা থাকে, interactions কেনেকুৱা হয়. So আমি characteristic বুলি ক'লে আমি তিনটা টাইপত ষ্টাডি কৰিব পাৰো. এটা হৈছে your species diversity, এটা হৈছে your niche, এই যেটো মই দিছিলো এটো কনসেপ্ট, your niche structure, and third to is the geographical location. Geographical location. Now, species diversity can be expressed in two ways. One way is species richness, and another is species evenness. Species richness mane the number of different species that exist in a given ecosystem. Mane it talks about population 1, population 2, population 3 in a given community. And species evenness mane hoise je it will only talk about say population 1, but yet kiman numbers ase 1 2 3 4 kiman ase. So abundance of individuals within those populations, that is the study of evenness. So আমি এটো কব পাৰো যে কোনবা এটা জায়গা যদি বহুত বেছি পপুলেশন আছে কিবা এটা পার্টিকুলার হেৰিয়ৰ, তাত আমি স্পেচিছ ৰিচ নহয়, সেইটো স্পেচিছ ইভেননেস টু হাই, মানে অ্যাবান্ডেন্স টু হাই. এটা আমাৰ হিউম্যান ইন্টারভেনশন কৰি আমি মনোক্রপিং কৰিছো, তাতে স্পেচিছ ৰিচনেস নাথাকে, তাতে স্পেচিছ ইভেননেস থাকে. ঠিক আছে, বুজি পাইছে নে স্পেচিছ ইভেননেস আৰু ৰিচনেসৰ মাজৰ ডিফাৰেন্সটো? Yes, sir. হয় স্যার। তাৰপিছত আহি গ'ল আমাৰ দা আইডিয়া অফ নিচ, ইকোলজিক্যাল নিচ বুলিও কয়. ইকোলজিক্যাল নিচ মানে হৈছে যে মানে এটা যিকোনো অৰ্গেনিজম এটাই এটা ফিজিক্যাল স্পেস অকুপাই কৰে in an ecosystem, as well as it has a functional role in the ecosystem. So physical tar mane physical space mane jetu tak ami habitat buli ko, মানে ecological terms er ami ঘৰটোক কি বুলি কওঁ, habitat বুলি কওঁ ন. So habitat এটা আছে, তাত এটা functional role আছে যে হি কিমানটো টাইমত এক্টিভ থাকিব, হি কেনেকুৱা ৰিসোৰ্সেস ইউজ কৰিব. So কেটো হিচাপত আমি ক'ব পাৰো যে এটা স্পেচিছৰ নিচটো কেনেকুৱা. এতিয়া কিছুমানত মানে ধৰক বহুত ডাঙৰ এৰিয়া কভাৰ কৰে বা তাৰ মানে ইট ইজ ইউ নো ওয়ার্কিং ভেরি জেনারেল ওয়ে, তাতে আমি কম যে নিচ ইজ কোয়াইট বিগ. কিন্তু আমি এটা য'ত মানে বহুত বেছি এনিমেলস আছে, বহুত বেছি পপুলেশন আছে, নিচ বিলাক সৰু সৰু হৈ যাব, হয় না. সো দ্যাট মানে নিচ মানে অকল তাৰ ফিজিক্যাল হ্যাবিটেটটোৱে নহয়, it is also the fact that what is its functional role in that habitat, how it lives in that habitat, how it interacts with the various resources that it obtains there. So hetu is a niche. Eneo amar মানে নর্মাল পার্লেন্সত নর্মাল ইউজত নিচ বুলি কলে মানে আমি কি কওঁ যে এতিয়া আমি এটা নিচ পাইছো, মানে আমাৰ কমফৰ্টেবল পজিশনটো পাইছো লাইফত, এইটো কোন না নিচ. এটা কাইলে আপোনালোকে সিভিল সার্ভিস পাই গলে আপোনালোকে বহুতে ভাবি আছে যে আপোনালোকে নিজৰ নিচটো এটেইন কৰিব নিজৰ কেৰিয়াৰত, যে okay, this is my defined physical space and this is my defined functional role. এতিয়াতো হেতু নিচটো পোৱা নাই ন. সো জীৱ-জন্তুৰ ক্ষেত্ৰতো বা এনি অৰ্গানিজমৰ ক্ষেত্ৰতো there is a defined niche. নিচ স্ট্রাকচার এটা থাকে ইকোনমি ইকোসিস্টেম এটা. সো আমি যেটা এটা ইকোসিস্টেম স্টাডি কৰো তাতে মানে কিমান ইকোলজিক্যাল নিচেস আছে আৰু হাউ দে ইন্টাৰেক্ট, মানে এটা ধৰক এটা জেগাতে শিয়াল আছে আৰু এটা বাঘো আছে, এটা সিংহও আছে. সো তেওঁলোকৰটো নিডছটো কোৱাত কোৱাত ওভাৰলেপো কৰিব পাৰে, কোৱাত কোৱাত তেওঁলোকে মানে এটা লিড টু কনফ্লিক্ট ইন্টাৰেকশনটো হেনেকুৱা হ'ব পাৰে. সো সেইবিলাক আমি স্টাডি কৰো নিচত, so that
again, that is again part of the overall community structure understanding. No? So species diversity is one aspect. Second thing is what is the role of that of any particular organism in that species that is studied in that community that is studied under niche structure. তাৰপিছত আহি গ'ল আমাৰ the idea of geographical location. Geographical location to simple কথা মানে maximum আমাৰ terrestrial plants and animals of কাৰণে marine কথা কাৰণে terrestrial কাৰণে diversity to ক'ত highest হ'ব? Tropics হ'ব নে নাই মানে poles ফালে হ'ব? Where is the diversity highest? Tropics are highest hobo. Why? Why do we have maximum diversity, or why there is species richness to kyo besi tropics of? Energy. Huh? Energy. Yeah, no. Energy to energy, there is a relative constancy of climate. Energy plus food sources constantly পাই থাকে throughout the year. So there is relative constancy of climate. There is, you can say, reliable supply of food. Actually, East India Company bilak yale ihoti trade koribole kyo ahisil? East India Company spices of karone no thanda dinot hiyoto eku grow nohoy thanda dinot মছলা লাগে যাতে মাংস চাংস বিলাক ষ্ট'ৰ কৰি থৈ দিব পাৰে স্পাইচ ট্ৰেডৰ কাৰণে তো ইন্টাৰেস্টেড আছিল ন ইউৰোপ was interested so সেইবিলাক জায়গাত reliable supply of food throughout the year is not available. So that is why তাতো diversity to বহুত কম হয় ঠিক আছে আচ্ছা এতিয়া আপলে মোক কক যে what will be the niche structure of an organism in the tropics? Niche to wide hobo ne narrow hobo? Niche structure will be wide or narrow? Narrow, sir. Narrow. Correct. Narrow. Because yate heady to again diversity to both basi you have to work in a particular way. So niche structure will be narrow. Tar jibilak organisms thakibo hebilak specialist hobo na generalist hobo? Will they be general or specialist? They will be specialist. So they will live in microhabitats. Their niches will be narrower and they will be specialist in their activities. So ebilak ami dekha pao no amar yat jiman diversity of activities ba organisms ase they perform certain specialist role na yotor food habits bilak specialized hoy whereas ami as we move further in higher latitudes we see that those things are reversed. So tate because the weather is cold and weather is very variable, so tar jikhini species ase they have to adapt to multiple climatic factors or diverse climatic factors. So as we move along that higher latitudes, the niches will be wider and they will be more generalist. So it is a ami jibilak amar eta silong tilong goleu dekha pao karon kainan koisilo altitude mimics latitude. Say as we go up the latitude or as we go up altitude or higher latitude goleu ami dekha pao pine trees but needle leaf trees. There's a adaptation. The ekdom extreme thanda to jate evaporation to kom hoy etu karone surface area to kom rakhise. Understand? That your moisture to retain koribo pare ba nijor nutrient to retain koribo pare. So those are adaptation mechanism, but those are intended to function at a wide variations of geographical factors. Amar yat jibilak equatorial region jibilak hoy that they are very vulnerable to external stimuli because sudden kiba ta change hoy gole they are very particular, very choosy.
Next important concept is the idea of keystone species. Keystone to এনে এইটো আৰ্কিটেকচাৰত ইউজ হয়, যেটো মানে একদম ওয়াল এখনৰ যেটো মানে মেইন এটা সেন্ট্রাল স্টোন এটা যেটো অটৰাই দিলে হয়তো গোটেই ওয়ালখনে ভাঙি যাব। সো হেনেকুৱা ইকোসিস্টেম বিলাকৰো কিছুমান মানে ফাউন্ডেশনাল মানে ফাউন্ডেশনাল নহয়, কিছুমান মানে এক্সিস্টিং ইকোসিস্টেম চলি থাকিবলৈ কেইটামান মানে এনেকুৱা স্পেচিছ থাকে যিকিটাই যদি অটৰাই দিও, যেনেকৈ আমাৰ ইয়াতে বীজ কয় ন, বীজ টু ইট ইজ লাইক এ keystone species. বীজ যদি নাইকিয়া হৈ যায় দেন pollination নহব, pollination নহলে plants grow নহব, plants grow নহলে আমাৰ food নাথাকিব and we will die. Similarly আগতে assume কৰা হৈছিল যে টপ predators যিবিলাক যেনে বাঘ বা বলে ডাঙৰ typically speaking animals like tiger, so সিহঁতে কি কৰে যিবিলাক herbivorous population to control কৰি ৰাখে, নহলে কি হ'ব, they will, if they herbivorous population বহুত বেছি হৈ গলে ঘাঁহ ঘাঁহ নাইকিয়া হৈ গল ন, so food chain to impact কৰি দিব. So that in a way top predators are considered keystone species. So আজিকালি এতিয়া আমাৰটো এইবিলাকত ৰিসাৰ্চ তো বহুত বেছি স্পেশালাইজ হৈছে। ইনফ্যাক্ট এনেকুৱা হৈছে অকল মেজৰ প্ৰিডেটৰ্স বুলি নহয়, কিছুমান ধৰক এনেকুৱা আমাৰ গ্ৰাছল্যান্ড বায়োম টাইমত এনেকুৱা থাকে যে জুই চুই লাগে, মই কৈছিলো সেই সময়ত মানে কিছুমান এনেকুৱা মানে ফল বা এনেকুৱা কিছুমান মানে খাদ্য ওলাই বা মানে গছৰ ফিক্স কিছুমান হয়, ফিক্স মানে বুজি পাইছে ন, এনেকুৱা ফল কিছুমান ওলাই যিবিলাক নাথাকিলে হয়তো সেই জেগাত এক্সিস্টিং ধৰক বান্দৰ চান্দৰ বা বেট সেট, যিবিলাক বেটস are also very important. Bats are kind of foundation species only, কাৰণ সিহঁতি কিবা কিবি খাই পেলাই তো ডেফিকেট কৰিয়েতো তেনেকে ইকোসিস্টেম ক্ৰিয়েট কৰি দিয়ে ন, এইবিলাকতো জানে চাগে ন, বাৰ্ডছ ড্ৰপিং, বাৰ্ডছ বেটছ এইবিলাকে দে প্লে ফাউণ্ডেশ্যনেল ৰোল ফৰ ক্ৰিয়েটিং এন ইকোসিস্টেম। সো কেতিয়াবা কি হয়, কিছুমান ইকোসিস্টেমত যদি সেই পাৰ্টিকুলাৰ ফিগ এটা নাথাকে, সেই এটা পাৰ্টিকুলাৰ ফল এটা নাথাকে, তো সেই গোটেই বাৰ্ড চাৰ্ডে মৰি যাব। সো সেইটো হিচাপত সেইটো কিষ্টন হৈ যায়। সো এটো এগেইন ডিটেক্ট কৰিবলৈ দিগদাৰ যে এক্স্যাক্টলি কিষ্টন কোনকিটা হয়, সেইটো কাৰণে আজিকালি এটো কিষ্টন সেট, we talk about keystone set. It can be a exclusive group, you cannot obviously include everything. As we study more deeply of an ecosystem, then we will begin to understand the importance of many things. The ecological engineers will go beavers. Have you heard about beaver? The engineers will go ekdom pura band banai diye no, দেখা পাইছে চাগে কবাত beaver কথা। So এইবিলাকো they are also kind of your মানে keystone species. So এইবিলাক মানে আমাৰ যিবিলাক আমি কনজাৰভেশ্যন এক্টিভিটি কৰো, আমাৰ মানে এইবিলাক প্ৰটেক্টেড এৰিয়া, এইবিলাকত আমি কিষ্টন স্পেচিছ বিলাকত ফোকাস কৰো যে এটা ইকোসিস্টেমত বোলে ওকে বাঘটো, হাতীটো, এইবিলাক এটা মানে মেইন হেৰিটো প্ৰটেক্ট কৰি নাৰাখিলে গোটেই ইকোসিস্টেম উইল বি ডেভাস্টেটেড। তাৰপিছত এটা টাৰ্ম আহে ইণ্ডিকেটৰ স্পেচিছ। ইণ্ডিকেটৰ স্পেচিছ কি হয়? ইণ্ডিকেটৰ স্পেচিছ মানে হৈছে যে যিবিলাকত আমি আৰ্লি ৱাৰ্নিং পাওঁ যে ওকে ইকোসিস্টেম ইজ গেটিং ডিগ্ৰেডেড অৰ সামথিং ইজ হেপেনিং। সো যিবিলাকত মানে অলপমান যদি মানে হেৰি হয়, ইকোসিস্টেমটো অলপমান খেলিমেলি হলে যাক এফেক্ট কৰে। আমি এটাটো আমি দেখা পাওঁ আজিকালি কোনটো মানে ওৱান অফ দ্য মোষ্ট মানে omnipresent indicator is the birds. চৰাইবিলাক আমি যেতিয়া বোলে আগতে এতিয়া ধৰক আমাৰ ৱেটলেণ্ডছ বিলাকত দীপৰ বিলে হওক বা লোকটাকত হওক কয় ন, এইবিলাকতো পেপাৰ পত্ৰ পাই যে মাইগ্ৰেটৰী বাৰ্ডছ আগতে যিমান আছিল এতিয়া নাহে। That is an indicator of decline of the মানে ecosystem. The ecosystem is affected or community structure is getting affected. Okay. Similarly, আমি amphibians বিলাকৰ ক্ষেত্ৰত, amphibians মানে say your মানে land water দুইটাতে থাকা, those are again one of the important মানে indicators. In fact, amphibians are vanishing very rapidly. Amphibians বিলাক বহুত পুৰণা species, পুৰণা হেৰি হয় মানে organisms হয়, কিন্তু they are vanishing from many ecosystems of the world. এইবিলাক বস্তু পঢ়িলে নহয় আপোনালোকৰ মানে কেতিয়াও মন নাযাব যে to bring more people to the world. মানে we are creating such a chaos, or এতিয়া মানে আমাৰ সিচুৱেশনটো ইমানে বেয়া, you won't feel like
bringing new people to the world, because he will feel like he has to suffer a koribo. Stoi pabo eta Bangalore Sengalore jitu hoise pani sani nai. Okay. Indicator species আমি গম পালো, তাৰপিছত আমি আৰু কেইটামান বস্তু চাব লাগিব। Species interaction. Species বিলাক এটা ecosystemত, এটা community, within the community they interact among each other. The most মানে common interaction is for competition. প্ৰথম interaction to যেটো আটাইতকৈ important মানে আটাইতকৈ common হয়, that is competition. Competition is for মানে obviously আপোনালোকেও এটা competition কৰি আছে, limited resources for space, for food, হয় না? So you are fighting for resources, আৰু এটো যেতিয়া intense level হৈ যায়, when it actually is মানে there is actually life and death question আহি যায়, তেতিয়া it results into কি, যেতিয়া intense হৈ যায়, intense হৈ গলে হ'ব পাৰে you can see migration, you can see shift in habits, হয়তো কিছুমান organisms, কিছুমান মানে species or food habit change হ'ব পাৰে because of competition. But এইবিলাক extreme step. Thirdly, you can see sharp decline in population of one species which is getting affected, or which is not able to sustain. Or you can see extinction, extinction. So competition, which is basically the competition for limited resources. Resources can be food, resources can be space. So that etu intense format hole ebilak hobo pare, thik ase. So ebilak nokoi eta community structure of jetia competition hoy, tetia ebilak kisun natural way to competition avoid kore. Eta fine example hoy the idea of resource partitioning. Resource partitioning mane ki jane? Etu mane again, this is a evolved specialized trait that allows organisms to share resources at different times, at different ways, through different ways. So etu ami eta example lobo paru je eketa community te jodi lion ase aru leopard ase, so what they happen is that they become more specialized. The lion will go for the bigger kills and leopard will go for the medium or small size kills to avoid competition. So মানে এই narrower niches বিলাক যে আমাৰ ট্ৰপিকেল হেৰিয়ত দেখো, টপিক্স লেভেলত দেখো, সেইটো because of resource partitioning এটো এটা phenomenon আছে. Yes, again, that is to avoid competition. Second type of interaction that we see among species is the idea of predation. Predation মানে কি? When one member of one species feed directly on another living organism বা another, যেটো এটা মানে predator থাকে আৰু এটা prey থাকে. So আমি যদিও individual levelত তো দুখ লাগে এটো, কিন্তু for that particular species, but আমি যদি গোটে population levelত বা community levelত চাও, that it plays an important role in the evolution of natural selection. মানে natural selection or through the evolution by natural selection যেটো idea, এটোত predation plays a role. মই যে কলো অলপ আগতে যে the action of predators in controlling the herbivorous population, herbivorous মানে গছ-গছনি খোৱা, that in a way sustains the ecosystem না. So হেতু ক্ষেত্ৰত it has a positive role. One form of predation is parasitism.
Parasitism মানে কি? Where one মানে তাতে কি কম, তাতে predator prey নহয়, তাতে ৰিলেশ্যনটো হৈছে parasite আৰু এফালে ক'ত থাকিব host. So you are living on the host where you benefit, parasite benefits, and the host is at a loss. So it is a special form of predation where the host is much smaller and the damage is like it is over time. It is not instantaneous damage. Slowly it kills off. It draws nourishment and over time it will weaken the host and it will that is how it dies. It ukoni sukoni ebilak ba বিভিন্ন example আছে. Parasites are ecological utility as in fact parasites they promote biodiversity because what they do, it is suppose if there is a let's hold on. So parasite কি কৰে, they control the population of certain big species. Say এজোপা গছত বহুত ডাঙৰ গছ হৈ গৈছে, বৰ গছ এজোপা, তাতে ইমানে ডাঙৰ গৈছে বেলেগ একো গ্ৰ' হ'ব পৰা নাই, তাতে কিছুমান পেৰাচাইট ডেভেলপ হয় যাতে এগেইন এটা লেভেলত গ্ৰ'থটো ৰখাই দিয়ে বা উইকেন কৰে, যাতে সি আৰু বেছি ডাঙৰ হৈ পেলাই গোটেই বেলেগ নাইকিয়া কৰি দিব নোৱাৰে. চ' it promotes biodiversity in a way. যেনেকে it is a biodiversity promotion is a positive role of parasites. So কেতিয়াবা আপোনালোকে এনেকে বস্তুবিলাক নেচাৰেল প্ৰসেছ বিলাক কেতিয়াও ভাল বা বেয়া নহয়, নিউট্ৰেল হয় সব বস্তু. এটা লাৰ্জাৰ পিকচাৰত আমি যেতিয়া চাওঁ, ইকোসিস্টেম লেভেলত চাওঁ, ডাইভাৰ্চিটি বায়োস্ফিয়াৰ লেভেলত চাওঁ, সব বস্তুৰে ইউটিলিটিটো আমি দেখা পাওঁ হা, কিন্তু আমি মাইক্ৰ লেভেলত যদি চাওঁ তেতিয়াতো আমাৰ দুখে লাগি থাকিব ন, ইয়াক মাৰিলে, ই বেয়া, ই ভাল. মোৰ ল'ৰাটোৱে জিঅ'গ্ৰাফী, নেচাৰেল জিঅ'গ্ৰাফীত বাঘে কাৰোবাক মাৰা দেখিলে এইটো বেয়া বাঘ, এইটো ভাল বাঘ, এতিয়া এইটো নেক্সট লেভেল বস্তুটো বুজাব লগা হৈছে, বয়সটো হৈছে, ভাল বেয়া কথাটো এটা বেলেগ আৰু, কিন্তু ৰোল আছে চবৰে নিজৰ নিজৰ. এতিয়া চব ভাল বেয়াৰ ইয়াত হেৰিয়তে থাকে, পেৰামিটাৰতে ডিচাইড কৰে বস্তুবিলাক, ই ভাল ই বেয়া. Next relation is mutualism. Mutualism আকৌ ইয়াত win-win. Win-win, where interaction is such that it results in win-win for both. কালি আমি এটা এক্সাম্পল কৈছিলো ন, coral reef-ত মনত আছে নাই? Coral reef কওঁতে কি কৈছিলো? There is a coral polyps. They live in association with a photosynthetic algae. And that is a win-win situation for both. এটোৰ নামটো হিনা কালি মই কোৱা নাছিলো, মই পাহৰি গৈছিলো, নামটো হৈছে zooxanthellae. So this is a mutualism at relation. ঠিক আছে, এই parasitism আৰু mutualism এইবিলাকক জেনেৰেলি symbiosis বুলিও কয়, where you can say dissimilar organism they live together and কেতিয়াবা আপোনালোকে symbiosis টাৰ্মটো পাব পাৰে. Symbiosis যদি পায়, symbiosis it can be either basically দুটা different species, দুটা different organism, they are living together in close association. So symbiosis to generally mutualismৰ ক্ষেত্ৰত indicate কৰে, but it can also mean parasitism. But ক'বাত যদি parasitism পায় আৰু symbiosis পায়, যদি অপশ্যনত suppose এটাত দিছে parasitism, এটাত দিছে symbiosis, এতিয়া symbiosis-টো আপোনালোকে mutualism বুলি বুজি ল'ব, symbiosis-টোৱে mutually benefit কৰিছে দুইটাকে, ঠিক আছে, এনেকুৱা টাইপৰ ইন্টাৰেকশ্যন. তাৰপিছত নেক্সট এটা লাষ্ট type of interaction that we see is commensalism. Commensalism কি জানে? It is an interaction where one benefits out of it and the other has ইটোৰ একো গাত নালাগে. এতিয়া গছ এজোপাত চৰাই বাঁহ কাটিছে, এইটো গছজোপাতটো একো ক্ষতি নহয় ন, বাট চৰাইটোৰ বেনিফিট হৈছে.
লতা কিছুমান বগাইছে ডাঙৰ গছত, সেইটোতো গছজোপাৰ একো ক্ষতি নহয় লতা কেইডালৰ কাৰণে, বাট লতা কেইডালে বেনিফিট লৈছে অফকোৰ্চ, মানে ইট টেক্স দ্য ছাপৰ্ট অফ ট্ৰী টু গেট দ্য ছানলাইট ন, লতা কেইটাৰ ওপৰত নাপাবগে ন নহ'লে ছানলাইট ল'বলৈ। কিয় এই যে যিটো এপিফাইটছ বুলি কয় ন লতাবিলাক কিয় বগায় গছত, যাতে ছানলাইটটো পাইগে ন, এনেকে বগাই বগাই ওপৰলৈ গ'ল। চ' সেই ৰিলেশ্যনটো কয় কমেন্সিয়েলিজম, where one species benefit or one organism benefit and the other has no, মানে relation has no impact on the other. এতিয়া আপোনালোকে ডিচাইড কৰক আপোনালোকৰ মানে যোন মেৰিড হয় তেওঁলোকৰ ৰিলেশ্যনটো কোনটো হয়, চবেতো জানে আৰু কোনটো হয়। Okay, so that's it. আৰু we have আমাৰ এইবিলাকতো সয়েল টাইপছ, যদি ইণ্ডিয়াৰ সয়েল টাইপছ যিখিনি আছে আটাইতকৈ এবাণ্ডেন্ট সয়েল টাইপটো কোনটো জানে ন, এলুভিয়েল, ত নদীৰ পাৰে পাৰে যিটো হয়। এলুভিয়েলৰ দুটা টাইপ থাকে, খদ্দাৰ আৰু বাংগাৰ। খদ্দাৰ আৰু বাংগাৰ মানে কি, এইটো নিউৱাৰ এলুভিয়াম, নতুনকে ক্ৰিয়েট কৰে, আৰু এইটো অল্ডাৰ। মানে কি হয় বেচিকেলি এনেকুৱা হয়, এখন নদী চাপোজ, এই নদীখন এনেকে আছে এতিয়া, তাৰপিছত চাপোজ এইখিনিত চাপোজ কেইদিনমানৰ পিছত এখন নদী গৈ পেলাই এনেকুৱা হ'ল, মানে এনেকে ডাইৰেক্ট কেলে নহ'ব, এনেকে আছে হা, এইটো আছে। ত' কেইদিনমানৰ পিছত চাপোজ এইটো শ্ৰিংক হৈ গ'ল বা এইফালে ৱাইড হৈ গ'ল, এইফালেতো অলপ মাটি ওলাই গ'ল হা, চ' এইখিনি চাপোজ আপোনাৰ অল্ডাৰ, তাৰপিছত ইয়াৰ ওপৰৰ খিনি আকৌ এনেকে ওলাব। চ' আমি যেনেকে যেতিয়া ভাৰ্টিকেলি যদি চাওঁ তেতিয়াহ'লে মানে তলত থকাখিনি খাদ্দাৰ হয়, ওপৰৰ খিনি তলত থকাখিনি ভাংগাৰ হয়, ওপৰৰ খিনি খাদ্দাৰ হয়। কেতিয়াবা এইটো কুৱেশ্যন আহে অল্ডাৰ এলিমেণ্ট, ফুটহিলছ বিলাকৰ ওপৰত আহে কেতিয়াবা, ডুৱাৰ্ছ যিবিলাক মানে যে ডুৱাৰ্ছ থাকে, ডুৱাৰ্ছ বিলাক বেচিকেলি এলুভিয়াম হেৰিয়ে হয়, ফুটহিলছ এইবিলাক সয়েল টয়েলৰ কথা ক'বলৈ বহুত কথা আহিব, সয়েল প্ৰফাইলৰ কথা আছে। That's it. I am done with environment and geography. Any questions from your side? মোৰ ফালৰ পৰা হৈ গ'ল। হৈ যাব। So now what we will do is tomorrow and day after tomorrow মই sort out কৰি current affairs খিনি মই চাম যে মানে কম টাইম ল'ব, এইকেইদিনৰ পৰা আমি এনেকে 2-3 ঘণ্টা ক্লাছ কৰি নাথাকো, উইল ট্ৰাই যে আমি 1 ঘণ্টা 2 ঘণ্টা মানতে যাতে সেটেল হয়, মানে এটা ৰিফ্ৰেছমেণ্ট হিচাপে ইউ কেন জাষ্ট গো থ্ৰু দ্য কাৰেণ্ট এফেয়াৰ্ছ। নিজে পঢ়িব, কাৰেণ্ট এফেয়াৰ্ছ খিনি অকণ মই আপডেট কৰাই দিওঁ, যেনেকে আজিতো আপোনালোকে একদম গমেই পোৱা নাছিলে চন্দ্ৰয়ানৰ ৰকেটটো কি, মই নুসুধাহেঁতেনতো আপোনালোকে পৰীক্ষাত আহিলেতো নোৱাৰিলে হয়। হয় স্যাৰ, হয় স্যাৰ। চ' সেইখিনি অকণমান আপডেট কৰাই দিওঁ, ছেপ্টেম্বৰ অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ কাৰেণ্ট এফেয়াৰ্ছ খিনি মই চৰ্ট আউট কৰি পেলাই কাইলৈ পৰহিলে সেইখিনি কৰিম। অ'কে, আৰু থাৰ্ছডে আমি চিছেট চাম, আৰু ফ্ৰাইডেৰ পৰা মানডে লগ হ'ম, আৰু তাৰপিছত পৰীক্ষা চৰীক্ষা দি পেলাই ফোন চোন কৰিব আৰু। That is the plan. ইছৰোটো আমি ন, ইছৰো অৰ্গেনাইজেচনেলি কি আহিব, কোন কেতিয়া হিষ্টৰিকেলি আই ডাউট, আমি নাম চাম কেইটাতো পঢ়িলোৱে কোন হয়, আৰু এইকেইটা আহিব, আদিত্য L1 আহিব পাৰে বা চন্দ্ৰয়ান 3 আহিব পাৰে। ইছৰো এজন অৰ্গেনাইজেশ্যন কেতিয়া ফৰ্ম হৈছিল কি কথা এনেকুৱা জিকে টাইপ আহিলে আৰু এতিয়া সেইখিনি আৰু অকণমান উইকিপিডিয়াৰ প্ৰথম পেৰাগ্ৰাফটো পঢ়ি যাব। ইছৰোত উইকিপিডিয়াৰ শুনা পোৱা নাই, I can't hear you. Chandriyan and Aditya আহিব চিয়'ৰ, চিয়'ৰ, অল দ্য বেষ্ট। ভুল কৰি নাহিব কয় এইকেইটা।
ঠিক আছে, আমি আমাৰ কৰিবলগাখিনি পুৰা কৰিছো। এতিয়া অকমান কাৰেণ্ট এফেয়াৰ চাম আৰু বাকী পৰীক্ষা দিবলৈ যাম বিন্দাছ। তাৰপিছত মেইনছৰ কাৰণে পঢ়িব লাগে, জল্দি জল্দি এইবিলাক প্ৰিলিম চিলিম দিয়া হওক। ঠিক আছে। Sure, sir.